আৱেগিক অসমীয়া স্বাভিমানী অসমীয়া চিলাপথাৰ আৰু নগাঁও কাণ্ডৰ পাছত আকৌ স্বাভিমানৰ লেলিহান শিখাই জগাই তুলিছে প্ৰতিগৰাকী খিলঞ্জীয়াক অসমীয়াই যি ক'ব সেয়াই অসমত চলিব জাতীয়ভিমানৰ এই বহিঃ প্ৰকাশৰ গ্ৰহণযোগ্যতা কিমান নগাঁৱৰ নিষ্ঠুৰ ঘটনাৰ পৰৱৰ্তী প্ৰেক্ষাপটত হঠাৎ প্ৰাসংগিক হৈ উঠিছে আলফা পিছে থলুৱাৰ এই ক্ষোভ চৰকাৰৰ বিৰুদ্ধে পঞ্জীভূত খোবৰ বহিঃ প্ৰকাশ নে আলফাৰ প্ৰতি সমৰ্থন এনে বহু প্ৰশ্নৰ উত্তৰ বিচাৰিবলৈ যত্ন কৰিম আলফাৰ সাধাৰণ সম্পাদক অনুপ চেতিয়াৰ পৰা চেতিয়া ডাঙৰীয়া আপোনাক এই অনুষ্ঠানলৈ মই আদৰণি জনাইছোঁ ধন্যবাদ প্ৰাগ নিউজৰ জৰিয়তে সকলো দৰ্শকলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আপোনালোকেও ইয়াত নিমন্ত্ৰণ কৰি আনিয়ে আমাক দুআষাৰমান প্ৰশ্নৰ উত্তৰ দিয়াৰ যি ব্যৱস্থা আপুনি জেলৰ পৰা সুদীৰ্ঘদিন কাৰাগাৰত কটোৱাৰ পিছত যেতিয়া ওলাই আহিছিল প্ৰথমটো দীঘলীয়া সাক্ষাৎ আপুনি মোকেই দিছিল এই অনুষ্ঠানত তাত আমি বহুত বেলেগ বেলেগ প্ৰসংগ পাতিছিলোঁ আৰু মানুহে তাৰপিছত আপোনাৰ পৰা আৰু তেনেকুৱা ইতিহাস শুনিবলৈ ইচ্ছা কৰিছিল কিন্তু আমি পৰা নাই কিন্তু আজিৰ প্ৰেক্ষাপট বেলেগ হঠাৎ এনে কিছুমান ঘটনা ঘটিছে অসমত নগাঁও ঘটনাক কেন্দ্ৰ কৰি যাৰ বাবে য'ত আপুনি এটা মুখ্য চৰিত্ৰ হৈ উঠিছে আৰু সেই পটভূমিতে আপোনাক কিছু প্ৰশ্ন কৰিব খুজিছোঁ এই যে নগাঁৱত যিটো ঘটনা হ'ল যিটো কথা মই সুধিব খুজিছোঁ যে আত্মসমৰ্পণকাৰী আলফাকেইজন মানে সঁচাকৈয়ে বান সাহাৰ্য আনিবলৈ গৈছিল নে প্ৰকৃততে তেওঁলোকে আমি ছাৰিখ মই পাহৰিছোঁ নগাঁৱত এখন মিটিঙত আছিলোঁ তেৰ তাৰিখে তেতিয়াই যেতিয়া কলিয়াবৰত বানপানী হৈছিল বানপানী হোৱাৰ লগে লগে সেই ল'ৰাকেইজনকে মই কৈছিলোঁ যে আমি বান সাহাৰ্য দিবলৈ যাওঁ কলিয়াবৰ ৰাইজৰ ওচৰলৈ তেতিয়া তেওঁলোকে কিন্তু ৰাইজৰ পৰাই সেইদিনা দেওবাৰ আছিল দেওবাৰ থকাৰ কাৰণে ৰাইজৰ পৰাই কিছু বান সাহাৰ্য সংগ্ৰহ কৰিছিল লগে লগে তেওঁলোকে আমি বানসাহ্য হিচাপে সিদিনা আমি কি লৈ গৈছিলোঁ কলিয়াবৰ লৈ আলু চপ কিছুমান কচৰি চিঙাৰা আলু চপ কিছু পানীৰ বটল আৰু কিছু বিস্কুট মানে আধা ঘণ্টাৰ ভিতৰতে সংগ্ৰহ কৰি পেলাই আমি কলিয়াবৰত গৈ পেলাই কলিয়াবৰত বানাক্ৰান্ত ৰাইজৰ মাজত আমি বিতৰণ কৰিছিলোঁ আৰু যত দূৰ সম্ভৱ আমিয়েই প্ৰথম বানাকান্ত ৰাজ্য মানে যি ঠাইত মানে সম্পূৰ্ণ পানী হৈ আছে তেওঁলোকে আমাক কৈছিল যে আমি ৰাতিপুৱাৰ পৰা কাৰো পৰা সাহায্য পৰা নাই আপোনালোকে প্ৰথম আহি পেলাই আমাক সাহাৰ্য দিছেহি গতিকে সেই ল'ৰাকেইজনেই যিকেইজনে প্ৰাক্তন আমাৰ সতীৰ্থ আছিল তেওঁলোকেই কিন্তু বান সাহাৰ্যৰ বাবে তেওঁলোকে সেইখিনি সংগ্ৰহ কৰি দিছিল নগাঁও টাউনৰ পৰা আৰু তেওঁলোকে আচলতে বান সাহায্য বিচাৰিয়ে গৈছিল এইটো মোৰ দৃঢ় বিশ্বাস সাহাৰ কাৰ্য বিচাৰি গৈছিল তেওঁলোকে পিষ্টল লৈ মানে তেওঁ যিটো চাৰ্ভিচ পিষ্টল তেওঁ অনুমতি প্ৰদান আছে তেওঁ প্ৰায় লৈ থাকে এতিয়া যদি মোৰ যদি চাৰ্ভিচ পিষ্টল থাকে মইতো এইটো লৈয়ে থাকিম লিগেল বুলি যিটো কয় যিটো লিগেল যিটো মানে তেওঁৰ নামত মানে আৰু এটা কথা হৈছে সি লৈ গৈছিলে যদিও কিন্তু তাত কেতিয়াও পিষ্টলটো কিন্তু তেওঁ বাহিৰ কৰা নাছিল কৰা নাছিলে আমি আহিম এইবোৰ প্ৰসংগলৈ হয় আচ্ছা আমি দেখিছোঁ যে এই ঘটনাৰ পিছত বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া হৈছে অসম জ্বলিছে তাৰপিছত বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাসে দাবী কৰিছে যে সেয়া চান্দা সংগ্ৰহকাৰী আৰু ব্যৱসায়ীৰ মাজৰহে আচলতে এখন কাজিয়া কিয় কৈছে তেওঁ এনেদৰে চাওক তেওঁলোকে এটা কথা উপলব্ধি কৰা উচিত যে আজি তেওঁৰ পুত্ৰক যদি তেনেকৈ গুৰুলা গুৰুল কৰি মাৰিলেহেঁতেন বা তেওঁকে যদি গুড়লা কৰি গুৰুল কৰি মাৰিলেহেঁতেন তেতিয়াহ'লে অসমৰ ৰাইজে তেওঁৰ কাষতো থিয় হ'লহেঁতেন আৰু এটা কথা হৈছে কি আইন কাৰো নিজৰ হাতত তুলি লোৱাৰ অধিকাৰ নাই যদি আমাৰ ল'ৰাকেইজনে ভুল কামেই কৰিছিল তেওঁলোকক একেবাৰে সঁচা কথা আমি বিচাৰি যিয়ে নাযাওক কিন্তু মাৰিবতো নোৱাৰে মাৰিবতো নোৱাৰে আইন কিন্তু কিয় ক'লে ৰঞ্জিত দাসে ৰঞ্জিত দাসে এটা কথা কৈছে চৰকাৰৰ দৃষ্টিক মানে মানে যিটো ৰাইজৰ এটা জাগৰণ এটা অসমত হৈছে এই জাগৰণটো যাতে এটা পৰিৱৰ্তন আনিব পৰা যায় মানে অন্য ফালে অন্য ফালে ঢাল খুৱাব পৰা যায় নেকি এইটো এটা চেষ্টা তেওঁলোকে কৰিছে তো আপোনাৰ বিৰুদ্ধেও অভিযোগ উঠিছে যে নগাঁৱৰ ঘটনাটোক আপুনি বিপথে পৰিচালিত কৰিব খুজিছে স্বাভিমানৰ ৰূপ দি নগাঁৱৰ কাণ্ডৰ আপুনি প্ৰেক্ষাপট সলনি কৰিব খুজিছে ৰঞ্জিত দাসে যদি তেনেকৈ ভাবিছে আপুনি এইধৰণে ভাবিছে নহয় চাওক এতিয়া আমি কিন্তু যিটো গুড়াৰ গুৰকৈ পিটাই প্ৰচাৰৰ মাধ্যমে বিশেষকৈ টিভি চেনেলবিলাকে যিটো বাস্তৱ ভিডিঅ' ফুটেজটো প্ৰকাশ পাইছে প্ৰকাশ পোৱাৰ পিছত বহু মানুহে আমালৈ টেলিফোন কৰিছে তেওঁলোকৰ মানে যি ধৰণে মানে অত্যাচাৰ কৰিছে যিধৰণে ডিঙিত বেত লগাই পেলাই মানে আৰু মূৰটো ৱালত মা বেৰত মাৰি মানে মাৰি যিভাৱে অত্যাচাৰ কৰিছে সকলোৱে সকলোৱে স্বাভাৱিকতে এইটো ক্ষোভিত হৈছে মই তাত একো কৰা নাই মই কাকো গৈ পেলাই কোৱা নাই কিন্তু কথা হ'ল কি মানুহে স্বাভাৱিকতে অসমীয়া মানুহ এটা আৱেগ প্ৰৱণ মানুহ জাতি গতিকে তেওঁলোক ক্ষোভিত হৈ পৰিছে যে আমাৰ এজন আমাৰ যুৱকক এই ধৰণে মানে নিৰ্যাতন কৰিছে চকুৰ সন্মুখতে স্বাভাৱিকভাৱেই সকলো মানুহে আমাৰ যিবিলাক কঠোৰ সম কঠোৰ সমালোচক তেওঁলোকেও কিন্তু আজি আমাৰ এই কাৰ্যৰ ো এটা বৰ ডাঙৰ কথা হ'বেগৈ থাকিবই লাগিব আৰু এটা কথা হ'ল কি এইটোত এটা জাগৰণ এটা সৃষ্টি হৈছে যে অসমৰ অসমীয়া ৰাইজৰ মানে এটা মানে এটা দুৰ্নামো আছে যে আমি খুব নিৰিহ মানে তেনেকুৱা এটা মানে আমি মানুহক খুব উদাৰভাৱে উদাৰতাবাদক আমি বেছি পৰিচয় দিওঁ তেনেকুৱা এটা মানে দুৰ্নাম আছে গতিকে সেইটোত যে নহয় আমি যে ঐক্যবদ্ধ হ'ব পাৰোঁ আমি যে প্ৰয়োজনবোধে মাৰ ভান্দি থিয় হ'ব পাৰোঁ এইটো নগাঁৱৰ ঘটনাই দেখুৱাইছে আচ্ছা ৰাজেন গোহাঁইৰ বিৰুদ্ধে আপুনি এটা ভয়ংকৰ অভিযোগ আনিছে হয় কাৰণ ৰাজেন গোহাঁই আপোনাক এটা আপোচৰ প্ৰস্তাৱ দিছিল কি কৈছিল তেওঁ নহয় ৰাজেন গোহাঁই অৱশ্যে সত্য কথা ক'ব লাগিব ৰাজেন গোহাঁই মিথু ৰয় নেকি যিজন তেওঁৰ লগত থাকে সেইজনৰ কথাহে কৈছে মিথু ৰয় মিথু ৰয়ৰ কথাহে কৈছে ৰাজেন গোহাঁই বাকী কেইজনৰ কথা কিন্তু কোৱা নাই মিথু ৰয় তেওঁক তেওঁ অতি ঘনিষ্ঠ আৰু ৰক্ষা কৰিম বুলি কৈছে আজি তেওঁৰ লগত সম্পৰ্ক আচ্ছা মিথু ৰয় কথাটো তেওঁ উল্লেখ কৰিছে তেওঁক তেওঁ মোক কৈছে যে মই তেতিয়া এছ পিৰ অফিচতে বহি আছিলোঁ এছ পিৰ এছ পি ডি এছ পি তেওঁলোকে এ ডি চি এজনো আছিল তেওঁলোকৰ লগত আমি গোটেই মুকলিভাৱে আলোচনা কৰি আছিলোঁ সেই আই আলোচনা কৰি থকাৰ অৱস্থাতে তেখেতে আমালৈ টেলিফোন কৰিছে কৈ পেলাই তেওঁ কৈছে যে মিথুৱে গৈ পেলাই তেওঁক কৈছে যে মিথুৱে প্ৰথমে মানে ডকাত ডকৈ বুলি কৈ পেলাই তেওঁ গৈছিলে যোৱাৰ পিছত তেওঁ ৰাজেন গোহাঁই কৈছে যে তেওঁ তেনেকৈ মৰা নাছিলে প্ৰথমে গৈ পেলাই মানে অন্য অন্যখিনি পৰিস্থিতিটো নিয়ন্ত্ৰণ কৰিবৰ কাৰণে দুঠাপৰ মান মাৰিছোঁ বুলি কৈছে তাৰপিছত আৰু তেওঁ মৰা নাই বুলি কৈছে তাৰপিছত মই তেতিয়া তেওঁক ৰাজেন গোহাঁইক এটাই কথাই কৈছোঁ যে চাওক আপুনি ভিডিঅ' ফুটেজ চাওক মিথুৱে কিদৰে মাৰিছে এই কথাটো আপুনি তাৰ কথাৰ ওপৰতে বিশ্বাস কৰিব হা বিশ্বাস নকৰি আপুনি ভিডিঅ' ফুটেজ চাওক ভিডিঅ' ফুটেজ স্পষ্টভাৱে আছে যে মিথুৱে কেনেকৈ মাৰিছে তাৰপিছত তেওঁ ক'লে যে নহয় মইতো ভিডিঅ' ফুটেজটো দেখা নাই মই এতিয়া দেলহীতে আছোঁ মই গৈ আছোঁ গৈ পেলাই মানে যিমান দূৰ সম্ভৱ তেওঁ তেতিয়া এয়াৰপ'ৰ্টৰ পৰা ক'ত বহি আছিলে তাৰপৰাই টেলিফোন কৰিছে তেওঁ মই গৈ আছোঁ বুলি আইক কৈছে যিমান দূৰ সম্ভৱ এয়াৰপৰ্টত থাকিব পাৰে গতিকে মই এটা কথা কৈছোঁ যে চাওক আপোচ কৰাৰ কথাটো এতিয়াই মানে সেইটো নাহিব আৰু আমি যিটো অৱস্থা হৈছে আমি গোটেই ল'ৰাবিলাক উত্তপ্ত হৈ পৰিছে গতিকে এইটো সময়ত আপোচৰ কথা নাহে আমি তেওঁ কিন্তু অকল মিথুৰ কথাহে কৈছে তেওঁ আহিলে যে তাৰপিছত নাই নাই অহাৰ পিছত যোগাযোগ কৰা নাই তেওঁ কিন্তু যথেষ্ট শংকিত হৈছিল তেওঁৰ পিছদিনা মৰিগাঁৱত এটা প্ৰগ্ৰেম আছিল যে মৰিগাঁৱৰ প্ৰগ্ৰেমত তেওঁ আমাৰ সদস্যসকলে বাধা দিব নেকি সেই কথাটো কৈছিল মই তেতিয়া এটা কথা কৈছোঁ যে চওক আপোনাৰ মৰিগাঁওত মৰিগাঁৱত আপোনাৰ কৃষি সম্পৰ্কীয় কিবা এটা প্ৰগ্ৰেম আছিল তেওঁ কৈছে তাত আৰু আমাৰ ল'ৰাই বাধা দিবলৈ কেতিয়াও নাযায় যিহেতু ঘটনাটো হৈছে নগাঁৱত এই নগাঁৱৰ সেইটোৰ ওপৰতে লাগি আছে গতিকে আপোনাৰ কাৰ্যক্ষেত্ৰত আমি কেতিয়াও বাধা নিদিওঁ আপুনি মানে আপোনাৰ কাৰ্যসূচী সুস্থভাৱে পালন কৰক সেইটোৱে আমি বিচাৰোঁ আচ্ছা ঘটনাটোত পৰোক্ষভাৱে ৰাজেন গোহাঁই জড়িত আছে বুলি আপুনি ভাবেনে মই সেইটো নাভাবোঁ কিন্তু তেওঁতো আজিও বেলেগ ধৰণৰ কথা কৈছে নাই তেওঁ কথা ক'ব পাৰে কাৰণ তেওঁক ঘনিষ্ঠতা থাকিব বুলি কৈছে নাই মই কিন্তু যিহেতু যিটো প্ৰেক্ষাপটত মানে ঘটনাটো ঘটিছে তেওঁ হঠাৎ ঘটি গৈছে গতিকে সেইটো কাৰো চক্ৰান্ত আছে যদি চক্ৰান্ত আছে যিকেইজন ব্যৱসায়ী আছিলে সেইকেইজনৰহে চক্ৰান্ত আছিলে বা মিথুত আছে মিথু ৰৈ থাকিব পাৰে আপুনি লক্ষ্য কৰিছে নাই মই নাজানো গোহাঁই কিন্তু কৈছে যে চি চি টিভিৰ ভিডিঅ'টো দেখা গৈছে হয় কিন্তু অডিঅ'টোহে আচল কথা ক'ব অডিঅ'টোহে আচল কথা ক'ব বুলি তেওঁ কৈছে হয় গতিকে অডিঅ'টোত কি আছে বুলি আপুনি কিবা জানে নেকি আপুনি এই বিষয়ে তদন্ত কৰিছে নেকি তদন্ত মই যিহেতু মুন বৰাকো সুধিছোঁ বাকী যিকেইজন সতীৰ্থ আছিল তেওঁলোককো সুধিছোঁ তেওঁলোকে সাহাৰ্য বিচৰাৰ কথাটো স্বীকাৰ কৰিছে বান সাহাৰ্য বিচৰাৰ কথাটো আৰু তেওঁলোকে কৈছে যে ট্ৰেক্টৰৰ কাৰণ কথাটো তেওঁলোকে কৈছে আলোচনা কৰিছিল কাৰণ তেওঁলোক তিনিখন ট্ৰেক্টৰৰ কাৰণে আবেদন কৰিছে চৰকাৰে যিটো এতিয়া ট্ৰেক্টৰ দিয়াৰ মানে পৰিকল্পনা কৰিছে আঁচনি লৈছে সেই আঁচনি অনুসৰি তেওঁলোকে ট্ৰেক্টৰ দিয়া মানে কাৰণে আবেদন কৰিছে আৰু তেওঁলোকে কৈছে যে সেই সং মানে ব্যৱসায়িক প্ৰতিষ্ঠানটোৰ পৰাই তেওঁলোকে তিনিখন ট্ৰেক্টৰ লোৱাৰ চিন্তা কৰিছে এই কথাটো তেওঁলোকে আলোচনা কৰিছিল তেওঁলোকে হয় আচ্ছা অসমৰ বাঙালীসকলক আপুনি অসমীয়া বুলি স্বীকৃতি দিয়ে নে নিদিয়ে চাওক এইটো এটা বৰ ডাঙৰ প্ৰশ্ন কাৰণ অসমীয়াৰ সূত্ৰ এতিয়ালৈকে অসমৰ বিজ্ঞ পণ্ডিতসকলেও বাহিৰ কৰিব পৰা নাই সাহিত্য সভা নিচিনা এটা বৃহৎ জাতীয় সংগঠনেও অসমীয়া সাহিত্য সভা জাতীয় সংগঠন হৈ আছে নাই সন্দেহ যি কি নহওক তেওঁলোকৰ সেইখিনি আভ্যন্তৰীণ কণ্ডল কিন্তু কথাটো অসমৰ ৰাইজে এসময়ত হ'লেতো ভাবিছিল যে এটা জাতীয় সংগঠন তেওঁলোকে বলিষ্ঠ নেতৃত্ব বহন কৰি আছিল গতিকে তেওঁলোকে এটা আশং্ঞা উলিয়াব পৰা নাই এতিয়া এইটো এটা খুব জটিল প্ৰশ্ন কিন্তু এটা কথা হ'ল কি আমি এই আপোনালোকৰ জৰিয়তে এটা স্পষ্ট কৰিবলৈ বিচাৰোঁ কিন্তু আমি কোনো ভাষিক সংখ্যালঘু বা ধৰ্মীয় সংখ্যালঘুৰ বিৰুদ্ধে নহয় আমি সকলোৰে আজান শংকৰৰ মানে দেশ ইয়াত আমি আটাইৰ লগতে মানে ঐক্যবদ্ধ হৈ সমিলমেৰে ভাতৃত্ববোধেৰে থাকিবলৈ বিচাৰোঁ চিলাপথাৰৰ পিছত চিলাপথাৰ কাণ্ড হ'ল যে তাৰপিছত আমি এই ষ্টুডিঅ'তে বহুত মানুহ বাঙালী নাটক মাতিছিলোঁ কৈছিলোঁ যে আপোনালোকে যদি আজি এই বিষয়বোৰত নামাতে তেতিয়াহ'লে কিন্তু আপোনাৰ ওপৰত সন্দেহ হ'ব বা আপোনালোকৰ এটা গণতান্ত্ৰিক ভূমিকা পালন কৰা নহ'ব গতিকে আপোনালোক ওলাই আহিব লাগে কাৰণ কেইজনমান মানুহে এটা ঘটনা কৰিলেতো সমস্ত বাঙালী সম্প্ৰদায়টো দায়ী নহয় তাৰ কাৰণে এতিয়া দেখা গ'ল যে চিলাপথাৰ নগাঁও কাণ্ডৰ বিৰুদ্ধে অসমৰ ৰাইজ বাঙালী ৰাইজ কিন্তু ৰাজপথলৈ ওলাইছে জীৱনে মৰণে অসমীয়া হোৱাৰো তেওঁলোকে অংগীকাৰ কৰিছে ইয়াৰ পাছতো বাঙালীসকলৰ বিৰুদ্ধে কিয় বাৰে বাৰে এই বিশুদ্ধাৰ হয় এইটো কিন্তু সেই ঐতিহাসিকভাৱে বিদ্বেষটো ঘনীভূত হৈ আহিছে আপুনি ধৰক সেই ওঠৰশ ছয়ত্ৰিছ চনৰ আমাৰ অসমীয়া ভাষাটো আমি অসমত হেৰুওৱা তাৰপিছতেই ষাঠি চনৰ ভাষা আন্দোলন বাসত্তৰ চনৰ মাধ্যম আন্দোলন এই গোটেইখিনি কথা মানে পৰাই মানে কিছুমান ক্ষোভ অসমৰ ৰাইজৰ মাজত এতিয়া পুঞ্জীভূত হৈ ঐতিহাসিকভাৱেই ঐতিহাসিকভাৱেই আৰু এই পুঞ্জীভূত ক্ষোভবিলাকৰেই বহি প্ৰকাশ ঘটিছে আৰু এটা কথা ঠিক যে আজি মই কিছুদিন পূৰ্বে মৰিগাঁৱৰ পৰা চন্দ্ৰপুৰ হৈ গুৱাহাটীলৈ আহি আছিলোঁ মায়ঙত যেতিয়া ঘটনাটো ঘটিছিল মায়ঙৰ ঘটনাৰ সময়ত মই তালৈ গৈছিলোঁ পিছদিনাই গৈছিলোঁ ঘূৰি আহোঁতে মই দেখিছোঁ এই ৰাস্তাটোৰ কাষে দুয়ো কাষে চন্দ্ৰপুৰৰ পৰা এই গুৱাহাটীৰ পৰা যিটো মায়ং হৈ পেলাই মৰিগাঁৱলৈ গৈছে প্ৰায়বিলাক নৱসুদ্ৰ শ্ৰেণীৰ মানুহ আছে আৰু মোৰ বিশ্বাস হয় যে নৱসূদ্ৰ শ্ৰেণীৰ মানুহখিনি আটাইখিনিয়েই বাংলাদেশৰ পৰা প্ৰবোজিত লোক গতিকে আগেয়ে কিন্তু মই ধৰক শেষৰবাৰ মই এইফালে গৈছিলোঁ চৌৰাশী পঁচাশী চনত তেতিয়া কিন্তু তেনেধৰণে জনবসতি নাছিল জনশূন্য আছিল আৰু সেই ঠাইবিলাকত শেহতীয়াকৈ মই দেখিছোঁ যে গোটেইবিলাক ভৰি গৈছে আৰু বেছি মানুহেই হ'লগৈ নৱসূদ্ৰ শ্ৰেণীৰ মানুহ গতিকে তেওঁলোকে যে তেওঁলোক যে অনুপ্ৰৱেশ কেতিয়াও অনুপ্ৰৱেশ হৈছে মই নাজানো বাৰু সেইখিনি তথ্য মোৰ হাতত নাই কিন্তু তেওঁলোক যে অনুপ্ৰৱেশকাৰী এই কথাটো বাস্তৱ সত্য কথা আৰু এটা কথা মই আগেও আপোনালোকক সাক্ষাৎকাৰত কৈছোঁ যে বাংলাদেশত বাংলাদেশৰ পৰা হিন্দু যিসকল লোক আছে তেওঁলোকৰ যদি তিনিজন ভাই ককাই থাকে তাৰে এজন বাংলাদেশত থাকে তিনিজনৰ দুজন অসমত বা উত্তৰ পূৰ্বাঞ্চলৰ কোনোবা ৰাজ্যত থাকে আৰু তিনি তেওঁলোকৰ কিন্তু এনেকুৱা ধৰণে তেওঁলোকে মানে ব্যৱস্থা কৰে ইয়াৰ ভোটাৰ তালিকাত সেই তিনিজন ভাই ককাৰ নামেই থাকে কিন্তু সেইটো ডাঙৰ কথা এইটো বাস্তৱত আচ্ছা হিন্দু বাংলাদেশী আনি দিব খোজাৰ পিছত স্বাভাৱিকতে এটা নতুন সমীকৰণ হৈছে এটা নতুন ৰাজনীতি হৈছে হিন্দু ভোট বেংক তৈয়াৰ কৰাৰ কাৰণে বিজেপিয়ে চেষ্টা কৰিছে অসমীয়া জাতিৰ অস্তিত্ব আৰু নোহোৱা কৰিব খোজা হৈছে এই কথাটোৱে কিছু একাংশ বাঙালী মানুহক উৎসাহিত কৰিছে নেকি এইটো বঙালী মানুহক উৎসাহিত কৰিছে আৰু অসমীয়া জাতিক তাৰ বাবে শংকিত কৰি তুলিছে আৰু এই শংকিত হোৱাৰ ফলতেই খুবৰ বহিপ্ৰকাশ ঘটিছে বিভিন্ন সময়ত বিভিন্ন সময়ত আৰু কিছুমান উদ্ভৱ মন্তব্যৰে মন্ত্ৰীসকলে দুই এজন মন্ত্ৰীয়ে মানে নাট নেতাই বুজাব খুজিছে যে হিন্দু বাংলাদেশীহে অসমীয়া অস্তিত্ব ৰক্ষা কৰিব নাই এইটো আচলতে তেওঁলোকে ধৰক দেলহিৰ মই যিটো এইটো দেখিছোঁ যে দেলহিৰ যিসকল মানে আৰ এছ এছ বুলি ক'ব লাগিব আৰু আৰ এছ এছক সন্তুষ্ট কৰিবৰ কাৰণে তেল মাৰিবৰ কাৰণে তেওঁলোকে বিভিন্ন সময়ত বিভিন্ন বক্তব্য ৰাখিছে এইটো অসমীয়া মানে জাতিৰ কথা অসমীয়া জাতীয় ভিমানৰ কথা তেওঁলোকে চিন্তা কৰা নাই তেওঁলোকে এতিয়া কেনেকৈ ক্ষমতাৰ মচনত আচ্ছা হিন্দু বাংলাদেশীসকলক যদি সংস্থাপন দিয়া হয় তেতিয়াহ'লে আপোনালোকৰ জিতেন দত্তই সিদিনা ঘোষণা কৰিছে আমাৰ টিভিৰ সন্মুখত যে তেওঁলোকে এটা সশস্ত্ৰ সংগ্ৰাম গঢ়ি তুলিবলৈ বাধ্য হ'ব তো আপুনি এগৰাকী নেতা হিচাপে আপুনি কি ক'ব খোজে এই বিষয়টো কৰে না আচলতে কথা হ'ল কি এইটো পৰিস্থিতিয়ে নিৰ্ভৰ কৰিব সম্পূৰ্ণ আৰু এই ব্যৱস্থাটো যদি হিন্দু বাংলাদেশী হওক আমি এটা কথা ঠিক হিন্দুৱে হওক মুছলমানেই হওক আমি কাৰো বিৰোধী নহয় কিন্তু প্ৰশ্নটো আহিছে এসত্তৰ চনৰ পিছত অহা মানুহখিনিক ভাগ ভাগ কৰা প্ৰশ্ন আহিল হিন্দু এইটো সত্য কথা যে হিন্দুসকলক কেতিয়াও মানে নাগৰিকত্ব দিয়াৰ আমি পোষকতা নকৰোঁ সমৰ্থন নকৰোঁ এইটো স্পষ্ট কথা আৰু জিতেন দত্তই যিটো বক্তব্য কৈছে সেইটো তেওঁৰ নিজৰ ভাষ্য কাৰ আৰু তেওঁ যদি তেওঁ সেইটো চিন্তা কৰিছে সেইটো তেওঁৰ সুকীয়া চিন্তা কিন্তু সংযুক্ত মুক্তি বাহিনী হিচাপে আমি সেই তেনে চিন্তা এটা কৰোঁ বক্তব্য বুলি ক'ব নোৱাৰি তাক নাই নাই আমাৰ বক্তব্য বুলি ক'ব নোৱাৰি আৰু এটা কথা ঠিক আমি এটা কথা ঠিক বৰ্তমান যিহেতু আমি গণতান্ত্ৰিক প্ৰক্ৰিয়াৰ মাজলৈ আহিলোঁ এতিয়া মানে নিৰস্ত আৰু গণতান্ত্ৰিকভাৱে আমি তাৰ বিৰুদ্ধে কিন্তু তীব্ৰ প্ৰতিবাদ কৰি যাম আৰু ৰাইজক লগত লৈ সংগ্ৰাম গঢ়ি তুলিম আপোনালোক আলফাত থাকোঁতে আমি বহুতবাৰ কৈছিলোঁ সচেতন মহলে কৈছিলে যে এটা গণ সংগ্ৰাম গঢ়ি নোতোলাকৈ কেৱল আৰম্ভণিতে অস্ত্ৰ তুলি লোৱাটো বিজ্ঞানসন্মত নহয় কাৰণ জনসাধাৰণে সংগ্ৰামৰ মাজেৰে মাজে আপুনি বুজে এইবোৰ কথা লিখিছেও এটা সময়ত আপুনি আপোনালোক আলফাৰ যেতিয়া গণভিত্তি আছিল সেই সময়ত ৰাইজৰ এটা বিপুল সমৰ্থন আছিল সেই সময়ত আপোনালোকে এটা সংগ্ৰাম গঢ়ি তুলিব নোৱাৰিলে গণতান্ত্ৰিক সংগ্ৰাম এখন এটা বুজাবুজি বা যিটো এক ধৰণৰ অভাৰগ্ৰাউণ্ড আণ্ডাৰগ্ৰাউণ্ডৰ যিটো ৰাজনীতি কয় আজি আপোনালোকে কি উপলব্ধি কৰিছে এতিয়া সংগ্ৰামৰ নেকি নহয় সহস্ৰ সংগ্ৰামৰ একেবাৰে অৰ্থ নাই বুলি মইও নকৰোঁ বাৰু সেইটো যদি একেবাৰে নটছাট কৰি দিওঁ তেতিয়াহ'লে আমি যে একেবাৰে ত্যাগবিলাক আমাৰ কোনো অৰ্থ নাছিল তেনেকুৱা এটা প্ৰমাণিত হ'ব সেইটো মই কেতিয়াও ক'বলৈ নাযাওঁ কিন্তু কথা হ'ল কি গণভিত্তিটো সঁচা কথা আমি ধৰি ৰাখিব নোৱাৰিলোঁ আমাৰ কিছুমান ভুল পদক্ষেপৰ ফলত আমি সেইটো সময়ত ধৰক জাতীয় উন্নয়ন পৰিষদ বা মাছটোকো আমি সংগঠন কৰিছোঁ আপোনালোকৰ তাত জড়িত হৈ আছিল কিন্তু আমি কিছুমান আমাৰ ভুলত ভুল পদক্ষেপৰ ফলত নিজৰ ধৰক সেই ক্ষেত্ৰত যিটো বিজ্ঞানসন্মত লাগে মানে কৌশল লাগে হয় সেই কৌশলটো অনুপস্থিত আছিলে গতিকে আপোনালোকে এনেকুৱা হ'ব পাৰে যে মই মাছত এইটো কথাৰ উত্থাপনো কৰিছিলোঁ আৰু প্ৰতিবাদো কৰিছিলোঁ মাছ মই এটা সময়ত আম্বেলা ছাটি হ'ব আলফা খুজিছে বুলি কৈ মই ওলাই আহিছোঁ অন ৰেকৰ্ড কিন্তু এটা কথা হৈছে যে এনেকুৱা আপোনালোকৰ গণ মানে গণ আপোনালোকে কৰিব নোৱাৰা কাৰণে যিবোৰ সংগঠন গঢ়ি উঠে তাক ব্যৱহাৰ কৰাৰ প্ৰৱণতা এটা আমি দেখা পাইছিলোঁ ঠিক ব্যৱহাৰ কৰা নহয় তাৰমানে কথাটো হ'ল কি জাতীয় উন্নয়ন পক্ষতটো ক'ব লাগিব যে আমি নিজে গঠন কৰিব পৰামৰ্শতে গ্ৰহণ কৰিছিলোঁ কিন্তু এইটো কথা হ'ল কি তাক শক্তিশালী কৰাৰ ক্ষেত্ৰত আমি যিদৰে মানে সহযোগিতা কৰাৰ প্ৰয়োজন আছিল তেনেদৰে সহযোগিতা কৰি ন কৰিব নোৱাৰোঁ পৰিচালনা কৰাত ভুল হৈছে তাৰপিছত আৰু এটা কথা হ'ল কি মাছৰ ক্ষেত্ৰত আমি কওঁ মাছৰ ক্ষেত্ৰতো তেওঁলোকে যথেষ্ট কষ্ট কৰিছে ত্যাগ চিকাৰ কৰিছে আৰু এটা যেতিয়া সশস্ত্ৰ বিপ্লৱ চলি থাকে তাৰ সেই সময়ত যিহেতু মানে যিসকল সং মানে অস্ত্ৰধাৰী তেওঁলোকতো এটা নিৰাপদ দূৰত্বত থাকে আৰু এটা কথা হ'ল কি যিসকলে জাতীয় মানে সংগঠনৰ নেতৃত্ব বহন কৰি মানে জনগণৰ মাজত থাকে তেওঁলোকে কিন্তু ৰাষ্ট্ৰ ৰোখত পৰিবলগীয়া হয় আৰু সেই সেইটো চম্ভলা তেওঁলোকৰ কাৰণে খুব কঠিন হৈ পৰে যাৰ পৰিপ্ৰেক্ষিতত পৰাগ দাসৰ নিচিনা এজন মানুহক আমি হেৰুৱাবলগীয়া হ'লোঁ গতিকে পানীত মাছ থকাৰ দৰে থাকিব লাগে বিদ্ৰোহী বিপ্লৱী ন এইটো এটা কথা হ'ল বাহিৰতে এটা কথা হ'ল কি ধৰক মাছে তোমাৰ যি বিপ্লৱ আছিল বা চীনৰ যি বিপ্লৱ বা ৰাছিয়াৰ যি বিপ্লৱ সেই সময়ৰ পৰিপ্ৰেক্ষাপট আৰু বৰ্তমান প্ৰেক্ষাপট সম্পূৰ্ণ পাৰ্থক্য আছে কাৰণ সেই সময়ৰ প্ৰেক্ষাপটত আপোনাৰ ধৰি লওক যোগাযোগ ব্যৱস্থা ভাল নাছিল ৰাস্তা পদূলি একেবাৰে বেয়া আছিল হাবি জংঘল বেছি আছিল কিন্তু যু মানে যুগৰ পৰিৱৰ্তন হোৱালৈকে বিজ্ঞান আৰু তথ্য প্ৰযুক্তি ইমান আগুৱাই গৈছে যাৰ কাৰণে এতিয়া বৰ্তমান পৰিপ্ৰেক্ষিতত মানে পানী আৰু মাছৰ সম্পৰ্ক যিটো গেৰিলা টেক মানে কৌশল সেইটো কিন্তু

বিশ্বনাথ জিনজিয়াত বিশ্বনাথৰ জিনজিয়াত সন্দেহজনক নাগৰিকে অসমৰ ভূমিপুত্ৰৰ ওপৰত নিশংসভাৱে অত্যাচাৰ চলাইছিল হত্যাকাণ্ড কৰিছিল সংগঠিত কৰিছিল আৰু সেই সময়ত আপোনালোকৰ সংগঠনে আপুনি তেতিয়া ইয়াত আছিল নাই মই ঠিক ক'ব নোৱাৰিম এতিয়া কিন্তু থিয় নিদিয়াৰ অভিযোগ আছে চাওক অৰ্ণমাই বৰাৰ যিটো মানে আপোনাৰ কামপুৰৰ তেওঁৰ ঘৰখন আমাৰ একেবাৰে মানে ঘাটি আছিল বুলি ক'ব লাগিব আমাৰ সেই সময়ত আজি যিজন মুন বৰাই মুন বৰাই মোক প্ৰথম কৈছে যে ছাৰ আমাৰ পৰাও কিছু সহযোগিতা কৰিলে ভাল হ'ব কাৰণ এটা কথা হ'ল কি সেই ঘৰখন আমাৰ একেবাৰে ভাত ঘৰ আছিল যেতিয়া আমাৰ সংগ্ৰামখন চলি থকা অৱস্থাত আমি তেতিয়া কৈছোঁ যে তোমালোকে যিমান পাৰা এটা গণ আন্দোলন গঢ়ি তুলিব কাৰণ এই প্ৰশ্নটো অলপ বেলেগ মোৰ কথা হৈছে যে এনেকুৱা কিছুমান ঘটনা বহুত দিব পাৰোঁ আমি উদাহৰণ হয় য'ত কিন্তু আপোনালোকৰ সংগঠনৰ ভূমিকা খুব নিষ্পৃহ আছিল নাই সেইটো সেইটো ক্ষেত্ৰত এটা স্থানীয় পৰ্যায়ত তেওঁলোকে উদ্যোগ গ্ৰহণ কৰিছিল আৰু বিশ্বনাথৰ যি ঘটনা হৈছিল সেই ঘটনাটো অৱশ্যে মোৰ মনত নাই বা কেতিয়া হৈছিল মই স্পষ্টকৈ নাজানো সেই কথাটো কাৰণ এটা কথা হ'ল কি অহাৰ পিছতেই মই কিছু এটা কিছুদিন পৰিস্থিতিটো অধ্যয়ন কৰাত মোৰ যথেষ্টখিনি সময় লাগিছে তাৰপিছত মই যিমানখিনি পাৰোঁ আপুনি চাওক মায়াঙত যেতিয়া হৈছে প্ৰথম ময়ে গৈছোঁ ৰহাত যেতিয়া এই দেউৰী ল'ৰাজন ঢুকাইছে চন্দ্ৰমোহন পাটোৱাৰী কেশৱ মহন্ত যোৱাৰ পিছে পিছতে মই গৈ পাইছোঁগৈ তাত গতিকে যিমানখিনি পাৰোঁ য'তেই পৰিস্থিতিটো অকণমান মানে আমাৰ জাতীয় স্বাৰ্থৰ বা সংগ্ৰামী সত্তাত মানে আঘাত আনিছে তাতে আমি গৈছোঁ আৰু এইখিনি মানে আমি সহযোগিতা কৰাৰ বাবে চেষ্টা কৰোঁ অসমত যোৱা কিছুদিনত সাংঘাতিক ঘটনা ঘটিছে হয় মই এইখন এতিয়া সময় নাই আমাৰ হাতত গোটেইবোৰ ক'ব কাৰণে সেই ক্ষেত্ৰত আমি দেখা পালোঁ মই এইটো ক'ব খোজোঁ সকলোৱে ক'ব খোজোঁ যে আপুনি অহাৰ পিছত সুদীৰ্ঘ দিনৰ পিছত আপুনি ইয়ালৈ অহাৰ পিছত স্বাভাৱিকতে আলফাৰ সদস্যসকলে এটা আত্মসমৰ্পণকাৰী আলফাসকলে এটা বল পাইছে যদিও আপোনালোকৰ মাজৰ পৰা কিছুমান আঁতৰি গৈছে বেলেগ কথা বা কিছুমান উভতি গৈছে বেলেগ কথা এইটো হৈছে আপোনাৰ প্ৰতি থকা তেওঁলোকৰ আস্থা বা আনুগত্য কিন্তু তাৰ আগতে আমিতো আৰু এটা ইতিহাস চাব লাগিব আৰু তেওঁলোকে কিন্তু এটা খুব ধৰক এনেকুৱা এটা ভূমিকা পালন কৰিছিল য'ত ক'ব নোৱাৰে যে তেওঁলোকে জাতিৰ পক্ষত থিয় হৈছিল তাৰমানে খুব চৰকাৰলৈ ভয় কৰিছিল নে চৰকাৰে তেওঁলোকক ব্যৱহাৰ কৰিছিল নহয় আচল কথা হ'ল কি চাওক প্ৰাক্তন সতীৰ্থ বহুতেই ধৰক বিভিন্ন ঠাইত অৱস্থান ল'বলৈ বাধ্য হৈছিল কাৰণ কথা হ'ল তেওঁলোকক নেতৃত্ব দিব পৰা কোনো সবল নেতৃত্ব নাছিল তেওঁলোকে বিভিন্ন সময়ত নেতৃত্ব এটা গঢ়ি তোলাৰ চেষ্টা কৰিছিল কিন্তু তেওঁলোকক নেতৃত্ব দিব পৰাকৈ কোনো এটা সৱল নেতৃত্ব নোহোৱাৰ কাৰণে তেওঁলোকক ঐক্যবদ্ধ হ'ব নোৱাৰ পৰা নাছিল আৰু তাৰ ফলতে তেওঁলোকে বিভিন্ন সময়ত ধৰক আজি কিছুৱে বিজেপিত যোগদান কৰিছে কিছুৱে কংগ্ৰেছত যোগদান কৰিছে ধৰক কিছুৱে আপোনাৰ অখিল গগৈ কৃষক মুক্তি সংগ্ৰহ সমিতি লগ লগ কৰিছে কিছুৱে আকৌ যুৱ ছাত্ৰ পৰিষদলৈ গৈছে যিসকলৰ অকণমান বয়স কম আছিল গতিকে বিভিন্ন সংগঠনত তেওঁলোক জড়িত হৈ পৰিছিল কাৰণ এখন কোনো এটা নিৰ্দিষ্ট এখন বেনাৰ মানে গঢ়ি তুলিব পৰা নাছিল অৰবিন্দ ৰাজখোৱা যি সভাপতি আছিল দেখোন তেওঁ ব্যৰ্থ হৈছিল নেকি তাৰ ঠিক ব্যৰ্থ বুলি মই নকওঁ তেওঁলোকে যিদৰে সময়ৰ দাবীৰ প্ৰতি যিমান থাকে সেইটো পৰা নাই যি যিদৰে উদ্যোগ গ্ৰহণ কৰিবলগীয়া হৈছিল তেওঁলোকে সেই উদ্যোগটো গ্ৰহণ কৰিব কৰা নাছিল যে আমি আহিম আকৌ এনেকুৱা প্ৰসংগলৈ খন্তেক পিছত সময়ে সময়ে আলফালৈ সন্দেহৰ আঙুলি উঠিছে সন্দেহ হ'ল যে আলফাই পূৰ্বে বাংলাদেশত আশ্ৰয় লোৱাৰ কাৰণে যিধৰণে বাংলাদেশী প্ৰবজনৰ বিৰুদ্ধে মানে সৰব হ'ব লাগিছিল সেইধৰণে হ'ব পৰা নাই এটা কথা চাওক আমি অসম চুক্তি যেতিয়া ঊনৈছশ পঁচাশী চনৰ পোন্ধৰ আগষ্টত হৈছিল তাৰপিছতে ঠিক আগষ্ট মাহৰ বাইছ তেইছ তাৰিখে আমি এখন প্ৰচাৰ পত্ৰ প্ৰথম উলিয়াইছিলোঁ যে এই চুক্তিৰ জৰিয়তে অসমৰ বিদেশী নাগৰিকৰ সমস্যা সমাধান নহয় এখন অবৈধ চুক্তি এইদৰে আমি এখন প্ৰচাৰ পত্ৰ উলিয়াইছিলোঁ কিন্তু প্ৰথম অসমত আমিয়েই তেতিয়া বাংলাদেশৰ ওপৰত আপোনালোক নিৰ্ভৰশীল আছিলে নহয় তেতিয়া বাংলাদেশৰ ওপৰত নিৰ্ভৰশীল নাছিলোঁ কিন্তু এটা কথা কি আমি কিন্তু অসম চুক্তিৰ পিছত ঊনৈছশ বিৰান্নব্বৈ চনত যিখন আমাৰ অধিৱেশন অনুষ্ঠিত হৈছিল যাত মানে সাধাৰণ সভা অনুষ্ঠিত হৈছিল সেই অধিৱেশনত তাৰ আগেয়ে কিন্তু আমাৰ আচুৰ লগত অকণমান মানে প্ৰচাৰ মাধ্যমৰ জৰিয়তে অকণমান বিতৰ্ক এটা সৃষ্টি হৈছিল আমি অসম চুক্তিক বিদ্ধ মানে মানি লোৱা নাই বুলি তো ঊনৈছশ বিৰান্নব্বৈ চনত যিখন আমাৰ সাধাৰণ পৰিষদৰ সভা অনুষ্ঠিত হৈছিল সেই সভাতে আমি প্ৰস্তাৱ গ্ৰহণ কৰিছিলোঁ যে অসম চুক্তিক আমি সম্পূৰ্ণ সমৰ্থন জনাই পেলাই আমি সিদ্ধান্ত গ্ৰহণ কৰি তাৰপিছতে এসত্তৰ চনৰ পিছত যিখিনি অনুপ্ৰৱেশ হৈছে সেইখিনি বহিষ্কাৰ কৰাৰ ক্ষেত্ৰত আমি পূৰ্ণ সহমত জনাই দাবী উত্থাপন কৰিছিলোঁ কিন্তু এটা কথা ঠিক আমি বাংলাদেশত আশ্ৰয় গ্ৰহণ কৰিছোঁ এইটো আৰম্ভ হৈছে ধৰক ঊনানব্বৈ নব্বৈ চনৰ ঊনানব্বৈ চনমানৰ পৰা ঊনানব্বৈ মানৰ পৰা তাৰপিছত যিদৰে বাংলাদেশীৰ বিৰুদ্ধে আচলতে অসমৰ ৰাইজে এটা কথাই বিচাৰিছিলে আমাৰ আলফাৰ তৰফৰ পৰা যেনেকৈ এই মানে কিছু ভাৰতীয় মূলৰ মানুহৰ ওচৰত যিদৰে আক্ৰমণাত্মক এটা পদক্ষেপ গ্ৰহণ কৰা হৈছিল সেই তেনেকুৱা এটা পদক্ষেপ বাংলাদেশীসকলৰ ক্ষেত্ৰত নলয় কিয় সেই তেনেকুৱা এটা প্ৰশ্ন আহিছিল সেই সুবিধা আহিছিল তাত আশ্ৰয় লোৱাৰ পিছত নাই আচলতে এটা কথা হৈছে কি তাত যেতিয়া আমি আশ্ৰয় গ্ৰহণ কৰিছিলোঁ সেইটো সময়ত কিন্তু বাংলাদেশৰ প্ৰশাসনে কিন্তু অৱগত হোৱা নাছিল আমি বাংলাদেশৰ প্ৰশাসনৰ অলক্ষীতে আছিলোঁ কাৰণ আমাৰ মানুহ তেতিয়া খুব বেছি হৈছিলে এইটো নহয় যে তেওঁলোকক সন্তুষ্ট কৰিবলৈ আপোনালোকে ক'ব পাৰে এইটো নহয় না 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 নহয় কাৰণ আমি আছিলোঁ তেওঁলোকে একেবাৰে নাইণ্টি ফ'ৰলৈকে নাইণ্টি ফাইভ নাইণ্টি ফ'ৰ ফাইভলৈকে আমি তেওঁলোকৰ প্ৰশাসনৰ অলক্ষীতে আছিলোঁ আচ্ছা এতিয়া এটা কথা ওলাইছে একাৱন্ন এসত্তৰ আপুনি জানে এইটো হয় আপোনালোক আপুনি কি ভাবে একাউন্ন চনৰ বিষয়টো যিধৰণে ওলাইছে চাওক আমি এটা কথা বাবা মজিউৰ ৰহমানেতো নিজৰ মাটি বাৰী বিক্ৰী কৰি তাত গোচৰ তৰিছোঁ কৰিছ তৰিছ হয় কিন্তু এটা কথা ঠিক যে এন আৰ চিখন যদি আমি বেচি বেচ হিচাপে লওঁ তেতিয়াহ'লে অসমীয়া জা অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীসমূহৰ বাবে যথেষ্ট ভাল হ'ব বুলি ভাবোঁ উপকাৰ হ'ব পাওঁ বুলি ভাবোঁ আৰু অসমীয়া জাতি অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীসমূহৰ ভৱিষ্যত ৰাজনৈতিক আৰু মানে সাংবিধানিক সুৰক্ষা থাকিব বুলি আমি ভাবোঁ এটা ভাৰতীয় প্ৰৱজনৰ কথা অলপ আগতে ওলাইছিল এতিয়া দেখা গৈছে যে অসমত হিন্দী বলৰে বুলি কওক অনা অসমীয়া আধিপত্য বুলি কওক দেখা গৈছে সকলোতে আমাৰ বাণিজ্য বেপাৰ মাটি বাৰী বজাৰ সম্পদ এইবিলাকৰ ওপৰত লাহে লাহে খিলঞ্জীয়া মানুহে অধিকাৰ হেৰুৱাই আনিছে আৰু বাংলাদেশী সমস্যাটো হয় লগত কিন্তু ভাৰতীয় প্ৰবজনে এই অঞ্চলত যিটো সমস্যাৰ সৃষ্টি কৰিছে এই বিষয়ে যথেষ্ট এটা সময়ত আলোচনা হৈছিল আৰু আপোনালোকৰ সভাপতি অৰবিন্দ ৰাজখুৱাই মোৰ যিমান দূৰ মনত পৰে এই বিষয়টো তেওঁ সহমত প্ৰকাশ কৰিছিলে যে এই কথাটোৱে গুৰুতৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে আপুনি ক'লে এতিয়া যে আপোনালোকে এটা সময়ত সৰব আছিল আজি আপোনাৰ স্থিতি আজি কি ভাবে আপুনি চাওক আমি কমিছে না নাই আমি এটা স্পষ্ট আমাৰ কথা যে যিহেতু ভূমিৰ অধিকাৰ যদি সম্পদৰ অধিকাৰ আৰু ভূমিৰ অধিকাৰ যদি অসমৰ খিলঞ্জীয়া মানুহৰ হাতত থাকে আজি মেঘালয় তাৰপিছতে ধৰ নাগালেণ্ডালেণ্ড মিজোৰাম এইবিলাক অসমৰেই এশ একোখন একোখন ৰাজ্য মানে জিলা আছিল তাত কিন্তু এই জিলাকেইখনত বৰ্তমান ৰাজ্য হৈছে গতিকে তাত কিন্তু কোনো এজন বাহিৰৰ লোক গৈ পেলাই মাটি বাৰী কিনিব নোৱাৰে গতিকে অসমৰ এখন জিলাত সেই ব্যৱস্থাটো যদি বাহাল আছিল তেতিয়াহ'লে অসমত কিয় হ'ব নোৱাৰে আমি এই দাবীটো বৰ্তমান যিটো আলোচনাৰ প্ৰক্ৰিয়া আছে তাত উত্থাপন কৰিছোঁ যে অসমত খিলঞ্জীয়াৰ অধিকাৰ ৰক্ষাৰ বাবে অন্তত ভূমিৰ অধিকাৰটো আমাক দিয়াৰ প্ৰয়োজন আছে আৰু সেইটো কাৰণেই আমি পুনৰ যিখন আমি দাবী চনত আমি এইটো শেহতীয়াকৈ অন্তৰ্ভুক্ত কৰিছোঁ যে জোৰ দিছোঁ আমি যাতে আমাৰ ভূমিৰ অধিকাৰ ইয়াত কোনোবা এজন আহি পেলাই ভাৰত ভাৰতীয় মূলৰ হওক বা যেই নহওক বাংলাদেশী হওক যিয়েই নহওক তেওঁলোকে আহি পেলাই যদি ফটকৈ যাতে মাটি বাৰী কিনিব নোৱাৰে সম্পদৰ অধিকাৰী হ'ব নোৱাৰে এই কথাটো চিন্তা কৰি আমি বৰ্তমান যি আলোচনাৰ প্ৰক্ৰিয়া চলি আছে তাত এই বিষয়টো জোৰ দি জোৰ দি প্ৰতিষ্ঠা হৰিশংকৰ ব্ৰহ্মৰ নেতৃত্বত যিটো ভূমি নীতিৰ কাৰণে কৰা হৈছে আপুনি আশাবাদী নে চমুকে সুধিছোঁ তেওঁলোকে চেষ্টাটো কৰিছে কাৰণ আমি যিটো গম পাইছোঁ তেওঁলোকে কমিটিখন গঠন কৰাৰ প্ৰায় ছমাহমান পিছলৈকে তেওঁলোকৰ কোনো কাৰ্যকলাপেই কৰিব নাছিল ক কৰিব পৰা নাছিল যিহেতু মানে অসম চৰকাৰৰ যিটো ৰাজহ বিভাগ এই ৰাজহ বিভাগত যিহেতু অনা অসমীয়া যিটো লবি আছে এই লবিটোৱে তেওঁলোকক কাম কৰাৰ কোনো সুযোগেই দিয়া নাছিল তাৰপিছত মই হৰি হৰিশংকৰ ব্ৰহ্মদেৱকো তেখেতকো লগ পাইছিলোঁ তেখেতৰ তাৰপিছত তেখেতসকলৰ দুজনমান সদস্যকো লগ পাইছিলোঁ যিখন কমিটিৰ কমিটিৰ দুজনমান সদস্যৰ পৰা মই জানিব পাৰিছোঁ যে তেওঁলোকে কাম কৰিব পৰা নাছিল তাৰপিছত তেওঁলোকে মুখ্যমন্ত্ৰীৰ মানে দৃষ্টি আকৰ্ষণ কৰাত মুষ্ট মুখ্যমন্ত্ৰীৰ হস্তক্ষেপতে তেওঁলোকে পুনৰ কাম আৰম্ভ কৰিব পাৰিছে তেওঁক গতিকে এই অনুষ্ঠানলৈ মাতিছিলোঁ প্ৰশ্ন কৰিছিলোঁ কিন্তু আপুনি ভাবে নেকি যে এইখন তেওঁলোকে এটা যদি পৰামৰ্শ দিয়েও বা ৰিপ'ৰ্ট যিটো প্ৰতিবেদন দাখিল কৰিব এই চৰকাৰে তাক ৰূপায়ণ কৰিবলৈ সক্ষম হ'ব ত' চৰকাৰৰ এইটো সদিচ্ছাৰ ওপৰত নিৰ্ভৰ কৰিব কাৰণ এতিয়া এটা কিছুমান বিষয় ইতিমধ্যে তেওঁলোকে যিটো মানে পৰামৰ্শ আগবঢ়াইছে কিন্তু এতিয়া অসমীয়া ৰাইজৰ খিলঞ্জীয়া ৰাইজৰ বহু ঠাইত মাটিৰ মানে পট্টা নাই আজি ধৰক আপোনাৰ এই মৰাণ জনগোষ্ঠীৰ বা আমাৰ সেই গাঁওবিলাকতো তেতিয়াই পট্টা দিছিলে তাৰপিছত মানে বহু ঠাইতে পট্টা পোৱা নাই গতিকে এতিয়া অন্ততঃ এই পত্টা দিয়া ব্যৱস্থাটো অসম চৰকাৰে যদি সদিচ্ছা থাকে এতিয়াই কৰিব পাৰে তেনেকুৱা কিছুমান পৰামৰ্শ হৰিচন্দ্ৰ ব্ৰহ্মই শেহতীয়াকৈ যিখন তেওঁলোকে পৰামৰ্শ কিছু দিছে এই কাজ এইখিনি মানে কাৰ্যকৰী কৰাত যদি অসম চৰকাৰৰ সদিচ্ছা থাকে তেতিয়াহ'লে তেওঁলোকে আমি এটা অপেক্ষা কৰিব লাগিব যে একাউন্ন এসত্তৰ যদি ধৰক অসমৰ যিটো এতিয়া পৰিস্থিতি এটা জটিল পৰিস্থিতি সমাজত আকৌ একাউন্ন কথাটো আহি গ'লে আপুনি কি ভাবে কি হ'ব ভাল হ'বনে নাই এক কথাত ক'বলৈ গ'লে যদি আমাৰ মানে ভৱিষ্যতৰ কথা আমি চিন্তা কৰোঁ তেতিয়াহ'লে কিন্তু একাউন্নটো বৰ এটা বেয়া হ'ব বুলি নাভাবোঁ এইটো এতিয়া উচ্চতম ন্যায়ালয়ত উচ্চতম ন্যায়ালয় হয় আপুনি উত্তৰ পূবৰ খিলঞ্জীয়া লোকসকললৈ লৈ নৰ্থ ইষ্ট ইণ্ডিজনাছ পিপুলচ ফৰাম গঠন কৰিছে ইয়াৰ লক্ষ্য উদ্দেশ্য কি চাওক অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীসমূহৰ অস্তিত্বৰ প্ৰতি যে হুমকি কাৰণ ত্ৰিপুৰাত আপোনাৰ মানে জলন্ত প্ৰমাণ ত্ৰিপুৰাত এতিয়া ত্ৰিপুৰি জনগোষ্ঠীৰ জনসংখ্যা মাত্ৰ ঊনৈছ শতাংশ ৰাজনৈতিক শতিকাৰ তেওঁলোকৰ নাই ত্ৰিপুৰী জিলা ত্ৰিপুৰীসকলৰ বাবে এটা কথাই তেওঁলোকৰ মানে ৰক্ষণাবেক্ষণ বুলি ক'ব লাগিব যিকেইখন জিলা আছে পাহাৰী জিলাকেইখনত ভূমিৰ অধিকাৰ তেওঁলোকৰ হাতত আছে অন্তত ভূমিখিনি তেওঁলোকৰ মানে এতিয়ালৈকে ত্ৰিপুৰী মানুহৰ হাতত আছে তাত মানে সমতলখিনি সম্পূৰ্ণ গুচি গৈছে ইতিমধ্যে সমতলত তেওঁলোকৰ মানে কোনো একোৱেই নাই পাহাৰী জিলা কেইখন আছে এতিয়া তেওঁলোকে এটা কথা চিন্তা কৰিছে যে এটা সংগঠন আছে তেওঁলোকৰ তেওঁৰ কি নাম আছিল তেওঁৰ উবেৰ জামাতীয়া তেওঁক মই পাইছিলোঁ শেহতীয়াকৈ তেওঁলোকে এটা কথাই কৈছে যে অন্ততঃ আমাৰ সমতলৰ ভূমিখিনি গুচি গ'ল পাহাৰীয়া ভূমিখিনি যাতে নাযায় তাৰ কাৰণে পাহাৰীয়া ভূমিখিনিক লৈ পেলাই তেওঁলোকে সুকীয়া এখন ৰাজ্য গঠনৰ দাবী তেওঁলোকে উত্থাপন কৰিছে মই কৈছোঁ যে এটা কথা চাওক আজি আপোনালোকে সমতলখিনি যদি বাদেই দিবলৈ বিচাৰে কাইলৈ যেতিয়া পাহাৰকেইখনতো আপোনালোকে সোমাব তেতিয়াহ'লে আপোনালোকে যাব ক'লৈ গতিকে ত্ৰিপুৰাত যিটো অৱস্থা হৈছে আজি অসমতো আমাৰ অসমীয়াত অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ জনসংখ্যা কিমান তেইছ শতাংশ গতিকে আমিও কাইলৈ এতিয়া অৱশ্যে অসমত ৰাজনৈতিক অধিকাৰটো আমাৰ অসমীয়া মানুহৰ হাতত আছে অন্ততঃ অসমৰ মুখ্যমন্ত্ৰীজন অসমীয়া হৈ আছে ত্ৰিপুৰাততো সেইটো নহয় গতিকে এই গোটেই পৰিস্থিতি আজি ধৰি লওক নাগালেণ্ডতো অৰুণাচলতো বহুত অনুপ্ৰৱেশকাৰী সোমাইছে তাৰ অনু অৰুণাচলৰ খিলঞ্জীয়া জাতীয় জনগোষ্ঠীৰ অস্তিত্ব বিপন্ন হৈছে নাগালেণ্ডৰ ডিমাপুৰ অঞ্চলততো কি কৰিব গতিকে আমি এটা ঐক্য মঞ্চ গঠন কৰি আমি সামূহিকভাৱে যাতে মানে ত্ৰিপুৰাৰ কাষত আমি এটাই থিয় হ'ব পাৰোঁ মই এটা কথা ক'বলৈ বিচাৰোঁ আজি ত্ৰিপুৰাত যিহেতু আন্দোলন এটা চলি আছে তীব্ৰ ৰূপত আন্দোলন চলি আছে মাজতে তেওঁলোকে পথ অৱৰোধ ৰেড অৱৰোধ কৰিলে অসমৰ কোনো প্ৰচাৰ মাধ্যমত সেই সংক্ৰান্তৰ প্ৰচাৰ নহ'ল কাৰণ কাৰণ কথা হ'ল কি ত্ৰিপুৰা যিটো প্ৰচাৰ মাধ্যম সম্পূৰ্ণ অনা ত্ৰিপুৰীৰ হাতত তেওঁলোকে সেই তথ্যখিনি বাহিৰৰ ৰাইজে যাতে নাজানে এই কথাখিনি তেওঁলোকে মানে প্ৰচাৰ কৰা নাই গতিকে অন্ততঃ আমি এইটো ক্ষেত্ৰত অন্ততঃ ধৰক তেওঁলোকৰ বিলাক তথ্যবিলাক শ্বেয়াৰ কৰি পেলাই অন্ততঃ অসমৰ প্ৰচাৰ মাধ্যমত বা নাগালেণ্ডৰ প্ৰচাৰ মাধ্যমত যাতে প্ৰচাৰ কৰিব পাৰে এনেকুৱা নৰ্থ ইষ্টৰ ইণ্ডিজিনাছ পিপুলৰ থলুৱা মানুহলৈ ফৰামটো আগতেও এনেকুৱা পদক্ষেপ হৈছে কিন্তু মোৰ অৱশ্যে জনা নহয় এনেকৈ ধৰণে ধৰক কিছু মানুহ বহি পেলাই নিৰ্দিষ্ট কিছু ব্যক্তিলৈ গঠিত হৈছে আৰু আমি মানৱ মানৱ অধিকাৰ সংগ্ৰাম কৰোঁতেও এনেকুৱা প্ৰচেষ্টা আমি হাতত লৈছিলোঁ কিন্তু সেইটো কাৰ্যকৰী কিমান কিন্তু আপোনালোকে কিহৰ ভিত্তিত ভাবিছে যে এইটো সফল হ'ব কি আশাৰ ভিত্তি কি আপোনাৰ নহয় আশাৰ ভিত্তি মানে কথাটো হ'ল কি আমি বিশেষকৈ এতিয়া যিসকল ধৰক কাৰণ খিলঞ্জীয়া মানুহৰ অধিকাৰ সংগ্ৰামখনতো বিভিন্ন সময়ত ৰাষ্ট্ৰৰ বিভিন্ন কুটকৌশলেৰে ষড়যন্ত্ৰৰে বা বেছি অত্যাচাৰ উৎপীড়নৰ মাজেৰে নিশেষ কৰি আনিছে নাই এইটোতো কথা ঠিক কথা দলবিলাকক সংগঠনবিলাকক নাই এইটো এটা ডিভাইড এণ্ড ৰুল পলিচি ব্ৰিটিছে আগে যিভাৱে কৰিছিলে এতিয়া ভাৰত চৰকাৰক এইটো কেনেকুৱা ধৰণে এইটো আমি কিছু কৰ ইছ্যু লৈ পেলাই প্ৰথম অৱস্থাত আগবাঢ়িম বুলি কাম কৰিম বুলি ভাবিছোঁ কাৰণ এটা কথা হ'ল কি আমি এটা কথা উপলব্ধি কৰিছোঁ যে পিপুল টু পিপুল যিটো সম্পৰ্ক মানুহ আৰু মানুহৰ মাজত যিটো সম্পৰ্ক এই সম্পৰ্কটো নোহোৱাৰ কাৰণেই আজি ধৰক অসম নাগালেণ্ডৰ সীমা সমস্যা হৈছে অসম অৰুণাচলৰ সীমা সমস্যা হৈছে এইটো আমি মানে এটা মানুহ মানুহৰ মাজত এটা এটা ভাতৃত্ববোধ মানুহৰ মানুহৰ মাজত এটা সম্পৰ্ক গঢ়াৰ ব্যৱস্থা কৰিম বুলি এটা এটা আপোনালোকৰ মানে পৰিকল্পনা বা তেনেকুৱা এজেণ্ডা আছে নাই আছে নিশ্চয় আটাইবোৰ ৰাজ্য ঘূৰিছে নাই মই এতিয়া ধৰক মই ঘূৰি অহাৰ পিছত মই কাৰাগাৰৰ পৰা ওলোৱাৰ পিছতেই মিজোৰামৰ বাদে প্ৰতিখন প্ৰদেশলৈ গৈছোঁ তেওঁলোকৰ লগত আলোচনা কৰিছোঁ মই এদিনা বাইছ তাৰিখে ধৰক তেইছ তাৰিখে চৌবিছ তাৰিখে মই মণিপুৰ ঘূৰি আহিলোঁ তাৰ আগে ত্ৰিপুৰালৈ গৈ সহায় পাইছে কম লিডাৰবিলাক কোন নেতাসকল কোন তেওঁলোকৰ যিসকল নেতা আছে ধৰক আজি ত্ৰিপুৰাত বিজয় ৰাংখালিঅ' আপুনি বিজয় ৰাংখালৰ লগত সংবাদমেল কৰিছে হয় হয় বিজয় ৰংখাল আছে তাৰপিছত ধৰক তাতে এ টি টি এফৰ প্ৰেছিডেণ্ট ৰঞ্জিত দেৱৰ্মা আছে আৰু তেওঁলোকৰ গণভিত্তি কেনেকুৱা ত্ৰিপুৰী জনগণৰ মাজত তেওঁলোকৰ মানে সম্পূৰ্ণ জন মানে গণভিত্তি আছে বিশেষকৈ যিসকল ত্ৰিপুৰি জনগোষ্ঠী আছে আচ্ছা আপোনাৰ এটা কথা নুসুধিলে নহ'ব চেতিয়া ডাঙৰীয়া যে আপোনালোকৰ অভিৱৰ্তন এখন হ'ব এই নৰ্থ ইষ্ট ইণ্ডিজিনাছ ফৰামৰ হয় তালৈ আপোনালোকে আধ্যাত্মিক গুৰু ৰবি কি কয় ৰবি শংকৰক নিমন্ত্ৰণ কৰা বুলি খবৰ ওলাইছে হয় কি কাৰণ তেওঁৰ ইয়াত ভূমিকা কি না তেওঁৰ ইয়াত ভূমিকা কথাটো হ'লকৈ কি প্ৰথম কথা হ'ল আমি এই অধিৱেশনখন আয়োজন কৰাৰ বাবে এটা ইণ্টাৰনেশ্যনেল জেনেভা ভিত্তিক এটা ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনৰ আমি স্পনচাৰশ্বিপ লৈছোঁ আৰু যেনেভাভিত্তিক অৰ্গেনাইজেশ্যনটো কোনটো ইণ্টাৰনেশ্যনেল ভেলু অফ হিউমেন ৰাইটছ ইণ্টাৰনেশ্যনেল অৰ্গেনাইজ ফৰ হিউমেন ভেলুছ তো এই অৰ্গেনাইজেশ্যনটোৰ লগত ৰবি শংকৰ জড়িত কিন্তু এগৰাকী ধৰ্মগুৰু মই ক'ব খোজা নাই তেওঁৰ বিৰুদ্ধে হয় কিন্তু ভাৰতৰ অতীত ইতিহাস চালে দেখা যায় যে ধৰ্মগুৰুসকলৰ উপস্থিতিক লৈ কিন্তু যথেষ্ট আমি এটা কথা আমি সদায় লক্ষ্য ৰাখিম আৰু আমি সচেতন যে আমাক যাতে কোনোৱে ব্যৱহাৰ কৰিব নোৱাৰে আমাৰ লক্ষ্য সেইটোৱে আৰু তেওঁ কি থলুৱা খিলঞ্জীয়া মানুহৰ ৰক্ষণাবেক্ষণ বিচাৰে নেকি সেইটো পাতিছো কিন্তু কথাটো হ'লগৈ কি তেওঁ বিচাৰে নিবিচাৰে সেইটোতো আমি বৰ বিশেষ এটা গুৰুত্ব দিয়া নাই কিন্তু আমি যি কৰিবলৈ বিচাৰিছোঁ সেইটোহে আমি বেছি গুৰুত্ব দিছোঁ কিন্তু তেওঁ এবাৰ আলোচনালৈ পৰে আহিব বুলি কয় বিতৰ্কৰ সৃষ্টি কৰিছে আৰু পোৰে নিজে লগে লগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তেওঁক নাকচ কৰিছিলে কিন্তু হয় আপোনালোকৰ ওচৰলৈ আহিছে আকৌ নচৰলৈ আহিছে মানে ধৰক আমিয়েই এই ব্যৱস্থাটো লৈছিলোঁ লোৱাৰ পিছত তেওঁ এটা প্ৰপজেল দিছে যে তেওঁ স্পচৰ আমি স্পচৰ বিচাৰি ফুৰিছিলোঁ

আজি কিছু ছ'চিয়েল মিডিয়াত প্ৰচাৰ পাইছে যে আমি উত্তৰ এই কনফাৰেঞ্চৰ জৰিয়তে মানে সশস্ত্ৰ সংগ্ৰামক মানে শেষ কৰিবলৈ গৈছোঁ বুলি তেনেকুৱা এটা ছ'চিয়েল মিডিয়াত ওলাইছে বুলি মোক মণিপুৰৰ উত্তৰ এটা দিয়কচোন আপুনি কি হ'ব না এই কথাটো আমাৰ প্ৰশ্নটো আছিলে ইয়াত আপুনি আগতে উলিয়ালে অঁ অঁ এটা কথা ঠিক সেই তেনে চিন্তা আমাৰ নাই সেই চিন্তা আমি কৰাও নাই কিন্তু কথাটো হ'ল কি কোনো এটা পক্ষই যিটো পক্ষই নেকি এই কনফাৰেন্সখন সফল হোৱাটো কামনা কৰা নাই তেওঁলোকৰ তৰফৰ পৰাই এই মানে বিষয়টো প্ৰচাৰ হৈছে বুলি মই শুনিছোঁ অৱশ্যে মই এতিয়ালৈকে পঢ়া নাই বা দেখা নাই কিন্তু মণিপুৰৰ যিজন আমাৰ ইয়াত কনভেনাৰ আছে তেওঁ ফোন কৰি মোক জনাইছে যে এনেকৈ এনেকৈ এটা মানে প্ৰচাৰ কি বাতৰি ওলাইছে দেখুৱাই তেওঁহে মোক অৱগত কৰিছে আচ্ছা আপোনাক এতিয়া সুধিম যে নৰ্থ ইষ্ট ইণ্ডিজিনাছ পিপলচ ফৰাম যেতিয়া গঠন কৰিব তেতিয়া আলফাৰ নামটো নাইকিয়া হৈ যাব নেকি এই প্ৰশ্নটো অহা মানে আপুনি উত্তৰ দিয়াৰ আগতে অকণমান সময় আমি বিৰতি ল'ব খুজিছোঁ আপোনাক সুধিছিলোঁ যে আলফা নামটো নোহোৱা কৰি দিব নেকি চাওক কিছুদিনৰ ভিতৰত হ'লেও এবছৰ হওক বা যিমান দিনে নহওক এটা সময়ত নিশ্চয় ভাৰত চৰকাৰৰ আৰু অসম চৰকাৰৰ সৈতে সংযুক্ত মুক্তি বাহিনী এখন চুক্তি হ'ব চুক্তি হোৱাৰ পিছত এই সংগঠনৰ প্ৰাসংগিকতাটো আৰু নাথাকিব কিন্তু আলফাটো বেলেগ ধৰণেটো চলাইছে নাই সংযুক্ত মুক্তি বাহিনীয়ে তেওঁ স্বাধীন সেইটো তেওঁ থাকিব কিন্তু যিহেতু আমি আলোচনাৰ প্ৰক্ৰিয়াৰ মাজত আছোঁ সংযুক্ত মুক্তি বাহিনী এতিয়া এইখিনিতে অকণমান চুক্তিৰ কথা ওলাওঁতে মানে সুধিবলগীয়া হৈছে যে উত্তৰ পূৰ্বাঞ্চলত আমি দেখিলোঁ যে ভাৰত চৰকাৰে সদায় এটা বিদ্ৰোহ হ'লে এটা জনমত তেওঁলোকৰ বিৰুদ্ধে গ'লে তেওঁলোকে এখন চুক্তি কৰি তাক শেষ কৰি পেলাব খোজে যে অসম চুক্তিৰ দশা দেখিলোঁ মিজোৰাম নাগালেণ্ড মিজোৰামত বা কিছু হ'ল অন্য ঠাইতো দেখিলোঁ এই চুক্তিৰ যিটো ৰাজনীতি সেই ৰাজনীতিত ভৰি দিছে নেকি আপোনালোকে কিবা হ'বগৈ এখন হ'ব কিন্তু কিবা হ'বনে সেইটো যেন লাগিব এইটোৱে কয় কিন্তু নহয় এটা কথা ঠিক চাওক যদি আমি চুক্তিখন যদি কাৰ্যকৰী নহয় তাৰ বিৰুদ্ধে যদি প্ৰবল জনমত লৈ পেলাই এটা গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিব পাৰোঁ কাৰণ গণভিত্তি যদি আমি এটা গঢ়ি তুলিব পাৰোঁ নিশ্চয় ভাৰত চৰকাৰ মানিবলৈ বাধ্য হ'ব কিন্তু তাৰ লগে লগে এটা কথা প্ৰয়োজন হ'ব যে চুক্তিখন হোৱাৰ পিছতে আমি বহি থাকিলেতো নহ'ব কাৰ্যকৰী হৈছে কি নাই এই গণভিত্তিটো কৰি পেলাই তাৰপিছত প্ৰতিবাদ কৰাৰ প্ৰয়োজন আছে কিন্তু যিখন চৰকাৰে কোনো ধৰণৰ প্ৰতিবাদক আজি গুৰুত্ব দিয়া নাই খেল প্ৰতিটো কাম তেওঁলোকে প্ৰতিটো সিদ্ধান্ত তেওঁলোকে জাপি দিছে চাৰিওফালে এতিয়া এটা অস্থিৰ পৰিৱেশ সৃষ্টি হৈছে তাৰ মাজত এতিয়া আপোনালোকে কেনেকৈ আশা কৰিছে যে ভাৰত চৰকাৰক বাধ্য কৰিব নহয় সেইটো কথাটো গণভিত্তি যদি আমি থাকে যদি জনগণে আমি যদি গোটেই অসমখনক ফলত যদি আমি একেবাৰে বন্ধ কৰি ৰাখিব পাৰোঁ নিশ্চয় তেওঁলোকে বুজিলোঁ এতিয়া আপোনালোকে স্বাধীন অসমৰ দাবী আছিলে মূল লক্ষ্য আছিলে এদিন সেইটো আপোনালোক বিফল হ'ল তাৰপিছত আপোনাৰ সেই প্ৰেক্ষাপটত আপোনাৰ নেতৃত্বত আজি যেতিয়া নৰ্থ ইষ্ট বা উত্তৰ পূৰ্বৰ খিলঞ্জীয়া লোকসকলৰ যিটো মঞ্চৰ আপুনি কথা ভাবিছে এইটো এইটো আশা আপুনি কৈছে যে গণভিত্তি থাকিলেইটো হ'ব ভাৰত চৰকাৰক বাধ্য কৰিব পাৰিব কিন্তু ৰাইজে দেখিলে যে তেওঁলোকেতো কম ত্যাগ কৰা নাই অসম আন্দোলন কৰিলে অগপ কৰিলে আৰু চাওক কংগ্ৰেছ অগপ আৰু আজি বিজেপি সকলোৱে কিন্তু অসমৰ ৰাইজক বিশেষকৈ খিলঞ্জীয়া মানুহক প্ৰতাৰণা আৰু প্ৰবঞ্চনা কৰিলে সেইটো কথা নিশ্চয় আপুনি স্বীকাৰ কৰিব আনকি আঞ্চলিকতাবাদ এই দলটোৱেও কৰিলে আৰু এতিয়া যিটো চৰকাৰ আছে সেইখনে ডেৰ বছৰ যিটো কৰিলে হয়তো কংগ্ৰেছে দহ বছৰটো কৰিব পৰা নাছিলে গতিকে তাত দেখা গৈছে যে ধৰক মানুহে কি কৰিব অসম আন্দোলনত ইমান ত্যাগ হ'ল আপোনালোকৰ দিনত আমি গাঁৱে গাঁৱে তথ্য সংগ্ৰহ কৰিছিলোঁ অত্যাচাৰ উৎপীড়নৰ সেই বৰ্ণনাটিত যিবিলাক কথা আছিলে ইমান ত্যাগ ইমান আপোনালোকৰ আপোনালোকক ল'ৰা ছোৱালীবিলাকক ৰক্ষণাবেক্ষণ দিছিলে তেওঁলোকে নিৰাপত্তা দিছিলে স্বতঃস্ফুটভাৱে তেওঁলোকে কিছুমান কি কয় সেনাবাহিনীৰ কেম্প ঘেৰাও কৰি তেওঁলোকে আপোনালোকৰ কেডাৰবোৰ উলিয়াই আনিছিলে হয় তাৰপিছত এই মানুহখিনিয়ে আপোনালোকৰ ওপৰত সত্য কথাটো অকণমান শুনিবলৈ বেয়া লগা স্বাভাৱিক কিন্তু কথাটো হ'ল কি আমাৰ কাৰণেই আমাৰ সংগ্ৰামখনৰ কাৰণে অসমৰ ৰাইজ নিৰ্যাতিত হৈছে বহুতেই মানে পথৰ মানে ভিখাৰী হৈ পেলাই ভিখাৰী হৈ যাবলগীয়া নিজে মানে মাটি নিজৰ মাটি বাৰী সম্পদ বিক্ৰী কৰি পেলাই মোকদমা খেলিবলগীয়া হৈছে তেনেকুৱা এটা পৰিস্থিতি হৈছে আৰু এইটো কাৰণেই আজি এটা কথা চাওক যে যিসকল প্ৰাক্তন আমাৰ সতীৰ্থ আছিল ছালফা বুলি কওক যিয়ে হওক তাৰ শতকৰা পাঁচভাগ সতীৰ্থ তেওঁলোকে পু মানে সফলভাৱে পুনৰ সংস্থাপিত হৈছে পঞ্চানব্বৈ ভাগৰ অৱস্থা কিন্তু একেবাৰে তথৈবছ তেওঁলোকে এতিয়াও বহুতেই দিন হাজিৰা কৰি খাবলগীয়া হৈছে কোনো বহুতেই খেতি বাতি কৰি খাবলগীয়া হৈছে খাইছে গতিকে এটা কথা এই গোটেই শক্তিটোকে আমি শক্তি মানে সংগঠিত কৰিছোঁ তেওঁলোকৰ লগতে আমি যিসকল নিৰ্যাতিত হৈছে এই নিৰ্যাতিতবিলাকক তেওঁলোককো আমি সংগঠিত কৰাৰ চেষ্টা কৰিছোঁ প্ৰাক মানে আৰু যিসকল শ্বহীদ পৰিয়াল আছে তেওঁলোককো সংগঠিত কৰাৰ চেষ্টা কৰিছোঁ গতিকে তেওঁলোকৰ এটা ত্যাগ এটা আছে এই ত্যাগৰ মূল্যায়ন কৰাৰ বাবে আমি চেষ্টা কৰিছোঁ আৰু এই মূল্যায়নৰ ফলত আজি যিসকলে মানে অনেক ত্যাগ কৰিছিল তেওঁলোকো কিন্তু পুনৰ এটা আশা লৈ পেলাই আহিছে এইটো সঁচা কথা আৰু এই আশাটো আমি কেনেকৈ তেওঁলোকক মানে দিব পাৰোঁ সফল কৰিব পাৰোঁ এই ক্ষেত্ৰত আমি এটা কথা আপুনি কিছু সময় আগে কৈছিলে এটা কথা নে বহি থাকোঁতে কৈছিলে যে অৰ্থনৈতিক দিশটোৰ ক্ষেত্ৰত আমি বিশেষকৈ গুৰুত্ব দিয়া কথাটো ভাবিছোঁ আৰু এইটো কথা চিন্তা কৰিয়েই আমি মানে অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ হাতলৈ আমি অসমৰ অৰ্থনীতিটো কেনেকৈ আনিব পৰা যায় যদি অৰ্থনীতিটো আনিব নোৱাৰোঁ তেতিয়াহ'লে কিন্তু সকলোবিলাক বিফলে যাব এই কথাটো চিন্তা কৰি আমি অসমৰ জাতিপ্ৰেমী দেশপ্ৰেমী সকলো মানুহে গণতান্ত্ৰিক আন্দোলনটোৰ অসমতকৈ ডাঙৰ নাছিলে সমৰ্থন কৰিছিলে ওলাই আহিছিলে ত্যাগ স্বীকাৰ কৰিলে কিন্তু মই ভাবোঁ যে অগপৰ ব্যৰ্থতাৰ পিছত স্বাভাৱিকতে এটা সশস্ত্ৰ সংগ্ৰামৰ প্ৰাসংগিকতা আহি পৰিছিল ভুলেই হওক শুদ্ধই হওক গতিকে নতুন চাম আকৰ্ষিত হৈছিল এটা সশস্ত্ৰ সংগ্ৰামৰ কাৰণ তেওঁলোকে আস্থা হেৰুৱাই পেলাইছে আৰু এতিয়াও গণতান্ত্ৰিক আন্দোলনৰ প্ৰতি চৰকাৰৰ যিটো ব্যৱহাৰ গণতান্ত্ৰিক আন্দোলন মানে এতিয়া প্ৰতীক ধৰ্মীয় আন্দোলনলৈ ৰূপান্তৰিত হৈছে যিবিলাকৰ চোক নাই আৰু চৰকাৰেও এইবিলাকক কেৰেপ নকৰা হৈছে দেখিছোঁ আমি প্ৰতিটো সিদ্ধান্ত তেওঁলোকে জাপি দিছে মই আকৌ কৈছোঁ গতিকে ইয়াৰ পিছত নতুন চামক আপোনালোকে কি কিহৰ ভিত্তিত কি আঁচনিৰ ভিত্তিত চ অসমৰ যিটো চেণ্টিমেণ্ট চেণ্টিমেণ্ট কিন্তু একেবাৰে শেষ হৈ যোৱা নাই চেণ্টিমেণ্টটো আপোনালোকৰ গণতান্ত্ৰিক আন্দোলনলৈ আৰু নতুনকৈ তেওঁলোকৰ আশা কৰিব লাগিব সেইটো কাৰণে এটা কৈছোঁ অৰ্থনৈতিক কিছু কাৰ্যসূচী লোৱাৰ কথাটো আমি ভাবিছোঁ অৰ্থনৈতিক কাৰ্যসূচী মানে জৰিয়তেই নতুন প্ৰজন্মক যাতে আমি আকৰ্ষিত কৰিব পাৰোঁ সেই কথাটোৱে যিবোৰ ল'ৰাই এই আস্থা হেৰুৱাই গোটেই ব্যৱস্থাটোত আস্থা হেৰুৱাই মৰিম বা জীয়াম জিম বুলি আৰু নিবনুৱা সমস্যাই গুৰুত্ব ৰূপ ধাৰণ কৰিছে কোনো সংস্থাপনৰ ব্যৱস্থা পথ হেৰাই গৈছে এই ল'ৰাবোৰ যদি গুচি যায় কাইলৈ এটা সহস্ৰ সংগ্ৰামৰ আঁচনিৰ প্ৰতি আকৰ্ষিত হৈ তেতিয়াহ'লে আপোনালোকৰ তেওঁলোকলৈ আপোনালোকৰ কি হ'ব বাৰ্তা কি হ'ব কি ক'ব তেওঁলোকক নাই কাৰণ এতিয়া তেওঁলোক কোনোবাই যদি যায় তাতো আৰু আমি বাধা দি ৰাখিব নোৱাৰোঁ নাই কিন্তু কথাটো হ'ল কি আমি এটা কথাইছোঁ অৰ্থনৈতিক দিশত শক্তিশালী কৰিবৰ কাৰণে বিশেষকৈ আজি নিবনুৱা যুৱকসকলৰ আমাৰ যুৱক যুৱতীসকলে বহুতে মানে শিক্ষা গ্ৰহণ কৰি তেওঁলোকে চাকৰি পোৱা নাই গতিকে তেওঁলোকে ব্যৱহাৰ কৰাৰ পৰিৱেশো নাই গতিকে আমি অন্ততঃ অৰ্থনীতিটো যদি আমাৰ নিয়ন্ত্ৰণলৈ আনিব পাৰোঁ তেতিয়াহ'লে অন্ততঃ সেই পৰিৱেশটোৰ সৃষ্টি নহ'ব বুলি আমি ভাবোঁ আপুনি তাৰমানে আশা কৰিছে যে আপোনালোকৰ প্ৰতি আস্থা পোষণ কৰিব তাৰমানে অসমৰ শ্লোগান দিছে এতিয়া শ্লোগানটো অসমৰ বিভিন্ন ঠাইত জিন্দাবাদ বুলি উঠিছে আচ্ছা এইখিনিতে শেহতীয়াকৈ সোণোৱাল চৰকাৰে যিবোৰ খিলঞ্জীয়া বিৰোধী নীতি গ্ৰহণ কৰিছে হয় আৰু তাৰ ফলত দেখিছোঁ আমি চাৰিওফালে অসমৰ প্ৰতিটো জাতীয় সংগঠন প্ৰতিজন সচেতন মানুহ গণতান্ত্ৰিক ব্যক্তি সুবিধাবাদী মানুহখিনিক বাদ দি সকলোৱে এটা প্ৰতিবাদ সাব্যস্ত কৰিছে ইয়াৰ বিৰোধিতা কৰিছে আৰু শেহতীয়াকৈ আমি দেখিছোঁ দীনদয়াল উপাধ্যায়ৰ পৰা থলুৱা মানুহক উচ্ছেদ কৰালৈকে এটা এখন বৰ দীঘলীয়া তালিকা এইখন আপুনিও দেখিছে এইটো স্পষ্ট অভিমত কি আপোনাৰ মানে মই ক'ব খুজিছোঁ কি যে আপোনালোকৰ প্ৰতি সমৰ্থন বুলি ল'বনে নগাঁৱক নে সোণোৱাল চৰকাৰে যিবোৰ কাম কৰিছে তাৰ প্ৰতি মানুহ এনেধৰণে ক্ষোভিত হৈ আছে যে একোটা ঘটনাত তাৰ বৈ প্ৰকাশ ঘটিছে আপুনি বুজি পাইছে নিশ্চয় এটা এক নম্বৰ কথাটো হ'ল কি সোণোৱাল চৰকাৰৰ প্ৰতি মানে মানুহৰ অনিষ্ঠা আৰু মানে অনীহা যিটো হৈছে সেইটো সঁচা কথা কাৰণ তেওঁলোকে পোন্ধৰ বছৰ কংগ্ৰেছ শাসনৰ পিছত বিজেপি চৰকাৰৰ ক্ষমতা আনিছিল তেওঁ বহু আশা আশা লৈ পেলাই গতিকে সেই আশাবিলাক যেতিয়া ধূলিচাত হৈ গৈছে তেওঁলোকে স্বাভাৱিকভাৱেই মানে এই চৰকাৰৰ বিৰুদ্ধত এটা মানসিকতা গঢ় লৈছে আৰু তেওঁলোকে যিবিলাক কাম কৰিছে আপুনি কৈ গৈছে যে দীনদয়াল উপাধ্যায় আৰু কিবা কিবি এইবিলাকক আনি পেলাই ইয়াত প্ৰতিষ্ঠা কৰিবলৈ বিচাৰিছে যিবিলাকক আমি নামেই শুনা নাছিলোঁ গতিকে সেইবিলাক লৈ পেলাই তেওঁলোকে যিবিলাক বিতৰ্ক সৃষ্টি কৰি আছে আপুনি আকৌ নাম নুশুনা বুলি ক'লে আপোনাক বাওপন্থী বুলিও কৈ দিব পাৰে বাওঁপন্থী নেপন্থীবাৰ তেওঁলোকে কোৱা সেইটো তেওঁলোকে এইটো কথাত কোনোবাই ক'লে বুলিলেতো আৰু কি নাযাওঁ বা নাহকচোন গতিকে কথাটো এইবিলাকৰ বহিঃপ্ৰকাশ ঘটিছে আৰু বিশেষকৈ নগাঁৱৰ ঘটনাত যিদৰে মানে যুৱক কেইজনৰ মানে বিশেষকৈ মু বৰাৰ ওপৰত অত্যাচাৰ কৰিছে এই অত্যাচাৰৰ ফলতেই মানে মানুহ বেছি ক্ষুভিত হৈছে আৰু এইটো ক্ষেত্ৰত মই এটা কথা কওঁ যদি মোন বৰাৰ এই গোটেইখিনি ভিডিঅ' ফুটেজখিনি আপোনালোকৰ প্ৰচাৰ মাধ্যমৰ জৰিয়তে প্ৰচাৰ নহ'লহেঁতেন তেতিয়াহ'লে কিন্তু আমাক ইয়াত কুকুৰে নোখোৱা অৱস্থা কৰিলেহেঁতেন কাৰণ আমি এনেকুৱা ধৰণে সমালোচনা কৰিলেহেঁতেন যিটো সমালোচনাৰ ফলত

আৰু চৰকাৰৰ দ্বাৰা ব্যৱহৃত হ'ল উপায়হীন হৈ হওক যেনেকেই নহওক আৰু তেওঁলোকৰ আদৰ্শগতভাৱে মতাদৰ্শগতভাৱে তেওঁলোক ইমান যে মানে থুনুকা আছিলে যিটো কাৰণে মই আপোনালোকৰ নেতৃত্বকো দায়ী কৰিব খোজোঁ তেওঁলোকৰ এই বিশ্বাসযোগ্যতাটো মানুহৰ মাজত কেনেকৈ ঘূৰি আহিব আজি আপুনি কৈছে যে এইটো যদি নোলালেহেঁতেন ভিডিঅ'টো মানুহে কিন্তু ছালফাকৈ পইচা বিচাৰি যোৱা বুলি ভাবিলেহেঁতেন হয় হয়নে হয় এই কথাটো কিয় হ'ল আমি চেষ্টা কৰিছো কাৰণ এটা কথা হ'ল কি আপুনি এটা কথা কৈছে যে আৰম্ভ ছালফা নামে এটা মানুহৰ মাজত এটা মানে খুব ঘৃণা এটা ঘৃণা ভাৱ এটা হৈছে কাৰণ কিছু আপুনি নিজে কৈ গৈছে কিছু মানে প্ৰাক্তনৰ কাৰ্যকলাপ দেখিয়েই মানুহ অতিষ্ঠ হৈ পৰিছিল যাৰ ঘৰত ভাত খাবলৈ খাই আহিছিল এদিন তাৰ দুদিনৰ পিছত গৈ পেলাই তেওঁকে অত্যাচাৰ কৰিবলগীয়া হৈছে এইটো হৈছে এইটো বাস্তৱ সত্য কথা আৰু সেইটো কাৰণেই মানুহৰ অনি মানে তেওঁলোক ঘৃণা ভাৱ এটা হৈছিল আৰু এটা কথা আপুনি মন মানে লক্ষ্য কৰিব যিসকলে সেই পৰিৱেশটো সৃষ্টি কৰিছিল সেইসকল কিন্তু আমাৰ যিটো বৰ্তমান সংগঠন গঢ়ি তোলা হৈছে প্ৰাক্তন আল্প ঐক্য মঞ্চ তেওঁলোকৰ সেই সংগঠনলৈ কিন্তু তেওঁলোক অহা নাই আচ্ছা তেওঁ আঁতৰি আছে তেওঁলোক আঁতৰি আছে কিন্তু আৰু আমিও এইটো মানে খুব ভাল পাইছোঁ যে তেওঁলোক অন্ততঃ আঁতৰি থকা কাৰণে অসুবিধা নহয় ভালেই হ'ব মানে মানুহৰ সমালোচনাৰ পৰা আমি অকণমান ৰক্ষা পাই আছো এতিয়া চাওক মই এটা কথা এনেকুৱা ধৰণে ভাবিব আৰু আমি যে আপোনাৰ অসমৰ থলুৱা মানুহৰ ইয়াৰ ব্যৱসায়ত আগতে কৈছোঁৱেই যে অধিকাৰ নাই সম্পদৰ ওপৰত অধিকাৰ নাই বেপাৰ বাণিজ্য কৰাও বৰ কঠিন কাম কাৰণ ইয়াত আমি দেখোঁ কেতিয়াবা যেনেকৈ এতিয়া নগাঁৱত ধৰক নগাঁৱৰ ঘটনাত আপোনালোক তাত সমবেত হ'ল আপোনালোকৰ হাতত যদি অস্ত্ৰ নাথাকিলেহেঁতেন ক'বলৈ হয়তো কোনোবাই কথাটো কেনেকৈ লয় নাজানো কিন্তু কথাটো সত্য হাতত অস্ত্ৰ থাকিলে বহুত কাম হৈ যায় সহজে মানুহে ভয় কৰে পইচা থকা মানুহজনে এনেই দিব নোখোজিলেও অস্ত্ৰটো খুৱাই লগে লগে দি দিয়ে গতিকে অস্ত্ৰৰ ভূমিকাটোতো কোনো অস্বীকাৰ কৰিব নোৱাৰে যিটো কাৰণে আপোনালোকে এদিন অস্ত্ৰ ব্যৱহাৰ কৰিছিল গতিকে এই যে ব্যৱসায়টো আপোনালোকৰ লৰাবোৰে কিয় অনা অসমীয়াৰ কবলৰ পৰা উদ্ধাৰ কৰিব পৰা নাই চক অনা অসম অসমীয়াৰ হাতত ব্যৱসায় বিলাক এনেকুৱা ধৰণৰ পানৰ ব্যৱসায়টো এই ধৰক কিছুদিন আগে বিজেপিৰ মানে দুৰ্নাম এটা যে চিণ্ডিকেট কৰিছে বুলি কৈছে ইয়াতে নানকা বুলি এজন আছে তেওঁ বহুত পুৰণা এজন আৰু তেওঁক পুলিচ প্ৰশাসনে কিছু পুলিচ প্ৰশাসনে দেই কিন্তু আপোনালোকে নিশ্চয় জানিব নাম উল্লেখ কৰিবলৈ নিবিচাৰোঁ হা নাম উল্লেখ কৰিবলৈ নিবিচাৰোঁ তেওঁলোকে এনেদৰে মানে সহযোগিতা কৰি থাকে বা ছাপৰ্ট দি থাকে কৰাত অসুবিধা মই স্পষ্টভাৱে আপোনালোকে এটা কথা অসমৰ ৰাইজে নাজানিব এইটো নগাঁৱত আমি পাণৰ ব্যৱসায়টো কৰিবলৈ কি চৰি তিনিচুকীয়াত পাণৰ ব্যৱসায়টো কৰিবলৈ আমি লৈছিলোঁ অন্তত পাণৰ ব্যৱসায়টো প্ৰতিদিনে ঊনৈছ বিছ লাখ টকা তেওঁলোকৰ হাতলৈ আহে পাণৰ ব্যৱসায়টো বিৰাট ডাঙৰ কাৰোবাৰ ডাঙৰ প্ৰতিদিনেই ঊনৈছ বিছ লাখ টকাৰ মানে লাভ হয় লাভ হয় এই চিণ্ডিকেটটো ঊনৈছ বিছ লাখ টকা প্ৰতিদিনেই পায় আমি চিন্তা কৰিছিলোঁ অন্ততঃ কিছু ল'ৰাক আমাক তাত জড়িত কৰিবৰ কাৰণে তিনিচুকীয়াত আমি পাণ আনিলোঁ বিহাৰীবিলাকক গৈ পেলাই কাৰণ কথা হ'ল কি তাত যিবিলাক মানে ব্যৱসায়ী মানে পাইকাৰী ব্যৱসায়ী সেইবিলাক ব্যৱসায়ী মানে বিহাৰী আৰু যিকেইজন মানে খুচুৰা ব্যৱসায়ী মানে পাণ দোকানী সেইকেইজনো বিহাৰীত অসমীয়া খুব দুই এজন আছে বঙালী দুই এজন আছে বিহাৰীয়ে বেছি আপুনি তিনিচুকীয়া কথাটো তাৰপিছতে আমি তেওঁলোকক গৈ ৰিকুৱেষ্ট কৰিছোঁ অন্ততঃ আপোনালোকে ফৰ্টি পাৰ্চেণ্ট আমাক সুবিধাটো দিয়ক তেওঁলোকে ক'লে বোলে ঠিক আছে দেখা যাব আনক আপোনালোকে আমি পাণ আনিলোঁ কলিকতাৰ মেদিনীপুৰৰ পৰা পাণ আনিছোঁ পাণ আনিছোঁ ঊনৈছ টুকুৰি পাণ প্ৰতি টুকুৰি পাণত প্ৰায় চাৰে চৈধ্য হাজাৰমান টকা পৰে তাৰ ঊনৈছ চুগুৰি পাণ আনিলোঁ পাণ আনিলোঁ তাহাঁতকে কামৰ পৰা নিকিনে পাণ আমাৰ পচি গ'ল পাণটোতো আৰু বেছিদিন নাথাকে নষ্ট হৈ যায় পাণবিলাক ষ্টেচনতে পৰি আছে তাৰপিছত বজাৰলৈ আনিলে ডেইলী বজাৰত আনি পেলাই পৰি আছে ৰাস্তাতে আমি কি কৰিলোঁ তেতিয়া আমাৰ ল'ৰাকেইজনে কি কৰিলে সিহঁতৰ পাণ আহি আছে কামৰূপ এক্সপ্ৰেছত গৈ পেলাই তিনিচুকীয়া ৰেলৱে ষ্টেচনত যেতিয়া পাণ নামিছে চাৰে চাৰিটা বজাত আমাৰ ল'ৰা আহি পেলাই তাহাঁতৰ পাণখিনি লৈ গুচি গ'ল পাণখিনি লৈ গৈ পেলাই আমাৰ প্ৰবাল নেওগৰ ঘৰৰ চোতালত থৈ দিলেগৈ চু প্ৰবাল নেওক ৰাতিপুৱা শুই উঠি থাকিছে তাৰ চোতালতে ট্ৰাক এখনত পাণ পাণ আৰে সি কৈছে যে আৰে কোনে আনি থ'লে ইয়াত এতিয়া মোক আহিবলৈ পুলিচে ধৰিব বা যিকি নহওক সি আৰু যিকেইটা ল'ৰাই নিছে তাহাঁতক ক'লে যে তহঁতি পাণখিনি বেলেগলৈ লৈ যা তাৰপিছত ইহঁতিতো দেখিছে পাণটো একদম ডকাইটিকেচ দি দিলে আমাৰ ল'ৰাক মই তেতিয়া তিনিচুকীয়া মানে গুৱাহাটীৰ পৰা মই তিনিচুকীয়া তিনিচুকীয়ালৈ গৈ আছোঁ মই ডিব্ৰুগড়ত গৈ পাইছোঁগৈ চাৰে পাঁচটামান বজাত তিনিচুকীয়া এছ পিয়ে ফোন কৰি কৈছে যে আপোনালোকৰ ল'ৰাই পাণ লৈ গ'ল যুঁজ অৱস্থা এইটোতো বৰ বেয়া কথা হৈছে কেছ ৰেজিষ্টাৰ কৰিছে আপোনালোকৰ বিৰুদ্ধত আমি এৰেষ্ট কৰিব লাগিব মোৰ মোৰ পাণখিনি পাইছেনে মই তেতিয়া নোৱাৰোঁ প্ৰথম মই তেওঁৰ পৰাই শুনিছোঁ কথাখিনি তাৰপিছতে আমি গৈ পেলাই তিনিচুকীয়ালৈ গ'ল তিনিচুকীয়াত গৈ পেলাই মই আমাৰ ল'ৰাখিনি কৈছোঁ কি হ'ল এনেকুৱা অৱস্থাবোৰ এনেকুৱা পৰিস্থিতি উত্তপ্ত আমি আকৌ ওলটা এটা কেছ দিলোঁ কেছ দিয়াৰ পিছত যেতিয়া কৈছোঁ যে আমাৰ ল'ৰাক এৰেষ্ট কৰিবৰ কাৰণে বিচাৰি পৰিছে আমি কৈছোঁ যে নহয় আমাৰ ল'ৰাক যদি এষ্ট কৰিব লাগে আমি যিহেতু এফ আই আৰ দিছো সেইটো এনেকৈ মোৰ প্ৰশ্নটো এতিয়া আহিছে যে বলৰ প্ৰয়োগৰ কথাটো যিটো হয় হয় যে আমাৰ বৰ ভাল অক্তবাক্যই আছে বাৰু এইবোৰ কথালৈ এই যে ধৰক বল প্ৰয়োগৰ কথাটো আহি পৰে যদি আপোনালোকৰ পাণখিনি নিকিনিলে তেতিয়া যদি আপোনালোকৰ কোনোবা কেদাৰে ল'ৰাই যদি তাত বল প্ৰয়োগ কৰিলেহেঁতেন কামটো কিজানি হ'লহেঁতেন বল প্ৰয়োগ কৰিলেও তাত নহ'ব কাৰণ সেই যে পাইকাৰী যিখিনি মানে খুচুৰা যিখিনি ব্যৱসায় সেইখিনি সিহঁতৰে নহয় সেইকাৰণে আমাৰ সেইটো কাৰণে এতিয়া এটা কথা হ'ল কি যে আমাৰ ব্যৱসায়টো আমাৰ হাতলৈ আনিবৰ কাৰণে তৃণমূল পৰ্যায়ৰ পৰা ব্যৱসায় কৰিবৰ কাৰণে আমাৰ যুৱকসকল আগবাঢ়ি আহিব লাগিব আমাৰ পাণ দোকানী কৰিবলৈও লাজ কৰিব লাজ কৰিলে নহ'ব যিকোনো ব্যৱসায় হিচাপে যিকোনো কাম কৰিবৰ কাৰণে আমাৰ যুৱকসকল আগুৱাই আহিব আগুৱাই আহিব লাগিব সোমাব লাগিব সোমাব লাগিব আমি এটা কথাই কৈছোঁ যে আমি যিমানখিনি পাৰোঁ আমাৰ পৰা অন্তত আমাৰ সংযুক্ত মুক্তি বাহিনী অসম বা প্ৰাক্তন আখৰা ঐক্য মঞ্চৰ তৰফৰ পৰা আমি ব্যৱসায়ত আমাৰ নতুন পুৰুষ যদি মানে সোমাবলৈ বিচাৰে সৰু সৰু ব্যৱসায়ী সেইবিলাকত আমি সম্পূৰ্ণ সহযোগিতা কৰিম ন এতিয়া ধক এনেকুৱা হয় যে বিভিন্ন ব্যৱসায় কৰিলে থলুৱা মানুহ তেওঁলোকৰ যিবোৰ সুবিধা লাগে এইবোৰ কৰিবলৈ নাপায় কাৰণ গোটেই ব্যৱসায়টো বাহিৰৰ মানুহৰ কবলত থাকে গতিকে তেওঁ স্বাভাৱিকতে লাহে লাহে আঁতৰি দিবলগীয়া হয় আচ্ছা আমি আহিম অন্যান্য প্ৰসংগলৈ খণ্টেক্ট পিছত আপোনাক মই সুধিব খুজিছোঁ এটা গুৰুত্বপূৰ্ণ বিষয় আঞ্চলিকতাবাদ এতিয়া সোণোৱাল চৰকাৰ গঠিত হৈছে দুটা আঞ্চলিক শক্তিৰ লগত লৈ অগপ বি পি এফ এই যে আঞ্চলিক শক্তি হিচাপে দুয়োটা শক্তিৰ ভূমিকাত আপুনি অনুচ্ছেটিয়াই কিমান সন্তুষ্ট চাওক বিশেষকৈ অসম গণ পৰিষদৰ কথাটো কওঁ পঁচাশী চনত তেওঁলোকক ক্ষমতাত বহুৱাইছিল অলপ চতিয়া ছুটিকে ক'ব লাগিব গতিকে তেওঁলোকৰ প্ৰতি মানুহৰ যি আস্থা থাকিবলগীয়া হৈছিল অ অগপৰ প্ৰতি বিশেষকৈ মানুহৰ আস্থা কিন্তু শেষ হৈ গৈছে কিন্তু এটা কথা ঠিক অসমত বিভিন্ন গাঁৱৰ ভূঞেটো আমি ঘূৰিছোঁ দেখিছোঁ যে আঞ্চলিকতাবাদৰ প্ৰতি মানুহৰ এতিয়া আকৰ্ষণ সমৰ্থন এতিয়াও আছে আচ্ছা আপোনাৰ এই ব্যৰ্থতাৰ মূল কাৰণটো কি বিশেষকৈ যিদৰে মানে পৰা নব্বৈ চনৰ ভিতৰত তেওঁলোকে যিদৰে পৰিচালনা কৰিবলগীয়া করবল তেনেদৰে পৰিচালনা কৰিব পৰা নাছিল সেইটো সময়ত আপোনালোকে দেখিছে যে আমাৰ শিক্ষকে দৰমহা নোপোৱাৰ কাৰণে আত্মহত্যা কৰিবলগীয়া এটা পৰিস্থিতিৰ সৃষ্টি হৈছিল তাৰ হয়েছিল যেতিয়া ক্ষমতালৈ আহিল প্ৰফুল্ল মহন্তই কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশত বা গুপ্ত যায় নাক আৰম্ভ করিলে মানুহৰ ওপৰত যিমান অত্যাচাৰ যান অত্যাচার আগবালে পৰা তাৰ ফলত দলৰ প্ৰতি আস্থা মানুহৰ একেবাৰে শেষ হৈ গ'ল এতিয়া ধৰক তেওঁলোকক আমি বহু সময়ত এইবোৰ পাতিছোঁ যে তেওঁলোকক এক প্ৰকাৰ বিজেপিয়ে গ্ৰাস কৰি আনিছে তেওঁলোকে এটা প্ৰেছাৰ গ্ৰুপ হিচাপেও কাম কৰাত তেওঁলোক ব্যৰ্থ হৈছে আৰু এনে ধৰক এক প্ৰকাৰ আত্মসমৰ্পণৰ নিচিনা হৈছে আটাইকেইটা বিষয়ত তেওঁলোকে এটা প্ৰতিবাদ কৰিছে হিন্দু বাংলাদেশী আজি এতিয়া দীনদয়ালৰ ক্ষেত্ৰতো এটা মাত মাতিছে কিন্তু কথা হ'ল যে আপুনি ভাবে নেকি যে এওঁলোকে এইটোৰ পৰা নাগপাশৰ পৰা মুক্ত হৈ উঠিব পাৰিব কারণ এটা কথা হল কি তেনেদৰে মানুহৰ মাজত ৰাইজৰ মাজত কিন্তু তেওঁলোকৰ গ্ৰহণযোগ্যতা যিহেতু কমি গৈছে তেওঁলোকে কিন্তু নিৰ্বাচনত তেওঁলোকৰ অস্তিত্ব ৰক্ষাৰ রক্ষার এই বিজেপিৰ লগত মানে যোগদান কৰাৰ বাদে মানে কোনো উপায় নাছিল কিন্তু এটা পি বিপিএফর ক্ষেত্ৰত কিন্তু তেওঁলোকে যদিও টেক্টিক্সটো কিন্তু সম্পূৰ্ণ বেলেগ তেওঁলোকে কিন্তু বৰ্তমান মই যিটো দেখিছোঁ তেওঁলোকে কিন্তু আমাৰ ল'ৰাও বা এন ডি এফ বি ল'ৰাকো বহুতে তেওঁলোকে সদস্য পদ দিছে তেওঁলোকে কিন্তু দিনে দিনে এই সুযোগটো লৈ তেওঁলোকে কিন্তু সংগঠনক শক্তিশালী কৰাত বেছি উদ্যোগ গ্ৰহণ কৰিছে যিটো আপুনি অগব ক্ষেত্ৰত দেখা নাই অগপৰ ক্ষেত্ৰত অগপৰ ক্ষেত্ৰত কিন্তু সেইটো দেখা নাই তেওঁলোকে দুই এজন সাক্ষাৎ মানে অংশ যোগদান কৰোৱাইছে কংগ্ৰেছৰ কিছুমান নেতা কৰ্মী নহয় সেইবিলাকখনকে কি পাভৰ মাছৰ নিচিনা ইলুটি শিলুটি মৰাখিনিকহে তেওঁলোকে লৈছে নে এতিয়া কি ভাবে এওঁলোকে সবল হ'ব পাৰিব নে অসমত আকৌ আঞ্চলিকতাবাদ কাৰণ আঞ্চলিকতাবাদৰ প্ৰয়োজনটো থাকিবই আঞ্চলিকতাবাদ নে আকৌ নতুনকৈ কিবা ইয়াৰ এটা হেৰি হ'ব মই এটা কথা উপলব্ধি কৈছোঁ যে যদি কেডাৰ বেছ অৰ্গেনাইজেচন নহয় ৰাজনীতি সংগঠন নহয় তেতিয়াহ'লে কিন্তু যিহেতু অগপতো এটা কেডাৰ বেছ অৰ্গেনাইজেশ্যন নহয় গতিকে তেওঁলোকৰ স্থিতিটো সজবুত নহয় শক্তিশালী নহয় গতিকে ভৱিষ্যত তেওঁলোকৰ যদি নতুন পদক্ষেপ গ্ৰহণ নকৰে তেতিয়াহ'লে কিন্তু তেওঁলোকৰ বাবে বৰ শুভদায়ক নহ'ব আৰু এইটো নহয় জানো যে তেওঁলোকে বিভিন্ন জনগোষ্ঠীক আস্থাত লোৱা আনকি পমুৱা মুছলমানসকলকো মাজতো তেওঁলোক সোমাব লাগিব ইত্যাদি ইত্যাদি বহুত বিষয় আছে অসমত এখন বহুধা বিভক্ত সমাজ হয় সকলোৰে বিভিন্ন দাবী আছে ইয়াৰ মাজততো আঞ্চলিকতাবাদ আগুৱাই নিয়া বৰ সহজ নহয় কঠিনেই বাৰু কঠিনেই কিন্তু সকলোৰে লগত এখন অসমৰ জনগাঁথনি এই জনগাঁথনি এনেকুৱা ধৰণৰ বৰ মানে জটিল গতিকে এই জটিলতাৰ মাজত কৌশলেৰে আগবাঢ়ি যাব লাগিব তো আপোনালোকৰ আলফাৰ ক্ষেত্ৰত দেখা গৈছিলে কিন্তু বহুত জন প্ৰতিটো জনগোষ্ঠীৰ ল'ৰা কিন্তু আপোনালোকৰ সংগঠনত আছিল নাই চাক এক অৰ্থত বিভিন্ন জনগোষ্ঠীক প্ৰতিনিধিত্ব কৰা বুলিয়েই আলফাক ক'ব পৰা অৱস্থা এটা হৈছিল নহয় এই সম্ভাৱনা আপোনালোকে নোহোৱা কৰিলে সেইটো এটা বেলেগ বিষয় নাই এটা কথা চাওক এইটো ক্ষেত্রত আমি কিছু পদক্ষেপ মানে নিজে কৌশল রচনা করছিল এন ডি এফ আমার আলোচনা হয়েছিল আমি কিছু নেতৃত্বক নেতৃত্ব আলোচনা পথাবলে যাওয়ার কারণেই এন ডি এফ বি সৃষ্টি হয়ে গল এই মানে আণ্ডাৰষ্টেণ্ডিং যদি প্রথমে হওয়ার এটা সুযোগ আছে সেটা লোক নার তারপর কার্বি আংল কিন্তু সহস্র সংগ্রাম আমি করে দিছিল। কারণ কার্বি আংলংত সংগঠন গড়ে উঠিছিল তার সংগঠনের সাধারণ সম্পাদকজনক আমার ডেভিড ক্রো আমাৰ সদস্য আছিল কাৰ্বি আংলং জিলাৰ সাংগঠনিক সম্পাদক আছিল তেওঁক কিন্তু আমি তেওঁলোক দি দিছিলোঁ তেওঁলোকৰ লগত এটা আপোচ কৰি পেলাই আচ্ছা এতিয়া আমি চিধা পোনপটীয়া কথা এটা সোধোঁ যে আকৌ যদি এটা বিকল্প আঞ্চলিক ৰাজনীতিৰ কুচকাৱাজ চলে তাৰ নেতৃত্ব ল'বলৈ অনুচতি সাজু আমি এতিয়ালৈকে চিন্তা কৰা নাই আঞ্চলিক ৰাজনৈতিক দল গঠন কৰাৰ বা সেই পোষকতা আমি মানে বৰ্তমান চিন্তা কৰা আপুনি কৰা নাই কিন্তু এটা কুচকাৱাজ মানুহে অনুভৱ কৰিছে আৰু এতিয়া যিটো জাগৰণ হ'ল গোটেই অসমত তাৰ পৰাতো দেখা গৈছে যে আকৌ আঞ্চলিকতাবাদ গঢ়ি তোলা এটা সুযোগ আহিছিলে কিন্তু এই যদি কোনোবাই কৰে তেতিয়া যদি অনুটীয়াৰ পৰা নেতৃত্ব বিচাৰে ইমান দিনৰ অভিজ্ঞতা কি কয় অনুতিয়াই নাই চাওক মই কিন্তু এতিয়াই কোনো আঞ্চলিক ৰাজনৈতিক যি ৰাজনৈতিক দলেই নহওক কিয় এতিয়াই কোনো মানে এতিয়াই কিয় ৰাজনীতিত অংশগ্ৰহণ কৰাৰ মানে চিন্তা কৰা নাই মই কিছুমান মানে সংসদীয় ৰাজনীতিত আপুনি সোমাব খোজা নাই এতিয়া সোমাব বিচৰা নাই কাৰণ এটা কথাই মই চিন্তা কৰিছোঁ যিখিনি কাম কৰিছোঁ ৰাজনীতি কাৰণ প্ৰথমেই কিছু মানে মানে ক্ষেত্ৰখন প্ৰস্তুত কৰিবৰ কাৰণে কিছুমান কাম কৰাৰ প্ৰয়োজন আছে বুলি ভাবিছোঁ ভৱিষ্যতলৈ অহাৰ আশা আছে ভৱিষ্যতৰ কথা ভৱিষ্যতে ক'ব কিন্তু বিশেষকৈ মই এটা কথাই আমি চিন্তা কৰিছোঁ যে অৰ্থনীতিটো যাতে আমাৰ হাতলৈ আনিব পাৰোঁ এই ক্ষেত্ৰতে আমি বিশেষকৈ চিন্তা কৰোঁ সেইটো এটা বৰ গুৰুত্বপূৰ্ণ কথা আচ্ছা এটাতকৈ ডাঙৰ কথা আমি খিলঞ্জীয়া কৈ আছোঁ থলুৱা কৈছোঁ কিন্তু এটাতকৈ সংজ্ঞা আপুনি আগতেই ক'লে যে অসমীয়াৰ সংজ্ঞা বিচৰাটো এতিয়া বৰ ডাঙৰ কথা হৈছে তো আপুনি কি হিচাপে বিচাৰ কৰিব অসমীয়া সংজ্ঞাৰ কথা যদি সোধা যায় এতিয়া এইটো আমি বিশেষকৈ আমাৰ মঞ্চতো এইটো কথা আলোচনা কৰি আছোঁ আমি অসমীয়াৰ সংজ্ঞাটো কেনেকৈ আটাইৰে গ্ৰহণযোগ্যতাৰে কেনেকৈ প্ৰস্তুত কৰিব পৰা যায় এই কথাটো চিন্তা চৰ্চা চলি আছে আৰু যদি আমি সফল মানে এটা আটাইৰে গ্ৰহণযোগ্যতাৰে এটা সূত্ৰ যদি আমি উলিয়াব পাৰোঁ তেতিয়াহ'লে অন্ততঃ ভাল হ'ব বুলি ভাবোঁ আৰু এই ক্ষেত্ৰত আপোনালোকৰ নিচিনা মানুহ যিসকলে মানে জাতিটোৰ কাৰণে সমাজখনৰ কাৰণে চিন্তা কৰে গতিকে আপোনালোকৰ পৰাও আমি যাতে দিহা পৰামৰ্শ পাওঁ তাৰ কাৰণে আশা কৰিছোঁ ধন্যবাদ এতিয়া ধৰক আপোনালোকে ক'লে অলপ আগতে যে আলোচনা হৈছে চুক্তি এখন হ'বগৈ পাৰে হয় পৰেশ বৰুৱাই এই আলোচনা প্ৰক্ৰিয়াত সহযোগ কৰাটো বিচাৰে নেকি আপুনি আগতে অৱশ্যে আপোনাক সুধিছিলে নাই এটা কথা ঠিক পৰেশ বৰুৱাই তেওঁ স্পষ্টভাৱে জনাইছে যে এই আলোচনাত তেওঁ নাহে বাট এই আলোচনাৰ প্ৰক্ৰিয়াৰ মাজত নাই গতিকে তেওঁ স্পষ্টভাৱেই কৈছে যে তেওঁ সংগ্ৰাম মানে সম্পূৰ্ণ মানে অব্যাহত ৰখাৰ চিন্তা চৰ্চাতে আছে গতিকে এই ক্ষেত্ৰত তেওঁ যিহেতু চিন্তা চৰ্চা কৰি আছে গতিকে তেওঁৰ মানে মানসিকতাৰ পৰিৱৰ্তন নোহোৱালৈকে আমি তেওঁক আহ্বান জনাই বা তেওঁৰ প্ৰতি কিবা এটা আশা কৰা ভুল হ'ব বুলি ভাবোঁ আপোনালোকৰ দুই এক নেতাই যিধৰণে পৰেশ বৰুৱাক খুব কতো সমালোচনা কৰিছিলে আপুনি অহা দিনৰ পৰা আমি দেখা নাই তেনেকুৱা ধৰণে কৰা আপোনাৰ দৃষ্টিভংগী অলপ সুকীয়া আপুনি বেলেগ ধৰণে চাইছে পৰেশ বৰুৱাক নাই এটা কথা চাওক মই এটা কথা স্পষ্ট কৰিবলৈ বিচাৰোঁ যদি বাংলাদেশ চৰকাৰে আমাৰ সতীৰ্থসকলক আটক কৰি নিদিলেহেঁতেন হস্তান্তৰ নকৰিলেহেঁতেন তেতিয়া তেওঁলোকো আজি সস্ত্ৰ পন্থাতে থাকিলেহেঁতেন এটা বেলেগ ধৰণৰ পৰিস্থিতি আৰু পৰিৱেশ কাৰণ তেতিয়া তেওঁলোক অহাৰ প্ৰশ্ন নাছিলে আজি যদি মই যদি বাহিৰত থাকিলোঁহেঁতেন কাৰাগাৰৰ পৰা নোলালোহেঁতেন আপোনাৰ ওঠৰ বছৰ নহয় ওঠৰ বছৰ গতিকে ময়ো কিন্তু আজি সস্ত্ৰ পন্থাতে থাকিলোঁহেঁতেন সেই মানসিকতাটো মোৰ এতিয়াও আছে মই এটা কথাই কওঁ আপোনালোকৰ জৰিয়তে এটা কথাই ক'বলৈ বিচাৰোঁ সেই মানসিকতাটো আমাৰ এতিয়াও আছে কিন্তু আমি এতিয়া হস্ত্ৰ পন্থালৈ ঘূৰি নগৈ নিৰস্ত আৰু গণতান্ত্ৰিকভাৱে আমাৰ সংগ্ৰামখন শান্তিপূৰ্ণভাৱে আমি সংগ্ৰামখন আপোনাৰ গ্ৰন্থখন সম্পূৰ্ণ হৈছে নাই আমাৰ সত বহুত আহিছে বিষয় কিন্তু সময় কমিছে আপোনাৰ কিতাপখন কেতিয়া অনুছে গুচি নাযায়তো নাই এইটো হয় এটা স্পষ্ট কথা মই বয়সো হৈছে আৰু ধৰকে আগে যিদৰে মানে লৰি ধপৰি ফুৰাৰ সেই মানে বয়সো নাই গতিকে এইটো কথা মই নিশ্চিতকৈ কওঁ যে মই আকৌ নাই আচ্ছা শেষত বহুত কথা আছিলে আমাৰ কিন্তু সময় খুব সময়ৰ কথা আছে তাত অসমৰ চুকে কোণে মই অলপ আগতে উল্লেখ কৰিছিলোঁ যে পৰেশ বৰুৱাৰ ধ্বনি জিন্দাবাদ ধনী উৎসাহিত হৈছে আমি এনেকৈ ভাবিব পাৰোঁ নেকি যে আপোনালোকক নাটচাত কৰি বৰুৱাহে বেছি প্ৰাসংগিক হৈ উঠিছে এইটো সম্পূৰ্ণ ৰাইজৰ ওপৰত নিৰ্ভৰ কৰিব আৰু ৰাইজে বিচাৰ কৰিব আমাৰ কাৰ্যকলাপ কি বাস্তৱতা কি আৰু ভৱিষ্যতৰ কথা চিন্তা কৰি আৰু যদি অসমৰ ৰাইজৰ প্ৰতি কেন্দ্ৰীয় চৰকাৰে এনেদৰে অৱহেলা কৰি থাকে আজি বানপানী হৈ গ'ল বানপানীৰ সময়ত কেন্দ্ৰীয় চৰকাৰৰ বা ৰাজ্য চৰকাৰৰ কি ভূমিকা আপোনাৰ ৰাইজে ৰাইজে দেখিছে গতিকে এনেদৰে এনেদৰে যিটো মাহী আৰু চকু আমি যিটো কথা কৈ থাকোঁ মাহী আৰু চকুৰে চোৱা যিটো বৈষম্যৰ যদি ভাল নেকি যিদৰে বৈষম্যৰ বলি হৈ আছে স্বাভাৱিকভাৱে যদি ভাৰত চৰকাৰে সংযুক্ত মুক্তি বাহিনী অসমৰ লগত যাতে এটা ৰাইজৰ গ্ৰহণযোগ্য চুক্তি নকৰে আৰু চুক্তি যদি সুস্থভাৱে কাৰ্যকৰী নকৰে তাৰ লগতে আনুষংগিক যিবিলাক মানে সমস্যা আছে সেই সমস্যাবিলাকৰ যদি সমাধানৰ ব্যৱস্থা নকৰে তেতিয়াহ'লে পৰেশ বৰুৱাৰ সংযুক্ত মুক্তি বাহিনী স্বাধীনৰ হাতেই শক্তিশালী হ'ব এইটো বাস্তৱ সত্য এইটোৰ পৰা শিক্ষা ল'ব লাগে সকলোৱে সকলো হয় আচ্ছা চিদা ডাঙৰীয়া আমাৰ কৈছোৱেই মই বাৰে বাৰে যে আমাৰ খুব ওলাইছিলে বহুত কথা আমি আকৌ লগ পাম আপুনি আজি খুব ব্যস্তই আছিলে মোক আপুনি সময় দিয়াৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ আৰু অসমীয়া জাতিৰ অস্তিত্ব ৰক্ষাৰ ক্ষেত্ৰত প্ৰশ্নত গণতান্ত্ৰিকভাৱে আপোনালোকে দাবী সাব্যস্ত কৰক ব্যৱস্থা গ্ৰহণ কৰক এই আশা অসমৰ ৰাইজে কৰিব আকৌ এবাৰ লগ পোৱাৰ আশাৰে পিছত এই অনুষ্ঠানৰ মই ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ আপোনালোকক আটাইলৈ ধন্যবাদ